নমস্কাৰ বন্ধু বান্ধৱীসকল, মই ধনজিৎ কলিতা পোনপ্ৰথমে আপোনালোক সকলোকে বহুত বহুত স্বাগতম জনাইছোঁ অসম টেট 2021ৰ মেটছৰ এটা গুৰুত্বপূৰ্ণ ভিডিঅ'ৰ মাজলৈ। আৰু বন্ধুসকল, লৈ আহিছোঁ আজি আপোনালোকৰ মাজলৈ টপ 50 কুৱেশ্যন। আৰু এই টপ 50 কুৱেশ্যন হৈছে জ্যামিতি প্লাছ পেডাগজিৰ তৰফৰ পৰা। জ্যামিতিৰ ফুল কনচেপ্ট আজি কভাৰ কৰা হৈছে। আপোনালোকক চিলেবাছত ধৰি দিয়া প্ৰতিটো কনচেপ্টৰ ওপৰতে আজি কুৱেশ্যন ল'বলৈ মই যত্ন কৰিছোঁ। তাৰ উপৰিও মেটছৰ কেইটামান অতিকৈ গুৰুত্বপূৰ্ণ পেডাগজিৰ প্ৰশ্ন আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। মই আশা কৰিছোঁ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে বহুখিনি লাভান্বিত হ'ব পাৰিব। সেয়েহে বন্ধুসকল, আপোনালোকে সকলোৱে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, যিহেতু আজি আমি ভিডিঅ'টোত 50টা কুৱেশ্যন কভাৰ কৰিবলৈ যত্ন কৰিম। সেয়েহে ভিডিঅ'টো অকণমান দীঘলীয়া হ'ব পাৰে, সকলোৱে দীঘলীয়া হ'লেও ভিডিঅ'টো চাব। যদিহে আপোনালোকে এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাই তেতিয়াহ'লে মই কথা দিছোঁ আপোনালোকক যে পৰীক্ষাত যিকোনো জ্যামিতিৰ কুৱেশ্যনে আপোনালোকে কৰিব পাৰিব। আমি পোনে পোনে যদি প্ৰথমটো প্ৰশ্নলৈ আগবাঢ়োঁ, তেতিয়াহ'লে প্ৰথমটো প্ৰশ্ন আমি সকলোৱে দেখিছোঁ যে এটা সমবাহু ত্ৰিভুজৰ সমমিতিৰ ৰেখাৰ সংখ্যা আমাক সুধিছে। খুব সুন্দৰ প্ৰশ্ন, আৰু এনেকুৱা ধৰণৰ প্ৰশ্ন আপোনালোকৰ আহিব পাৰে যে এটা সমবাহু ত্ৰিভুজ মানে যাৰ গোটেইকেইডাল বাহুৰ মান সমান আমি তাক কি বুলি কওঁ, সমবাহু ত্ৰিভুজ বুলি কওঁ। আৰু সমবাহু ত্ৰিভুজৰ কি হয়, গোটেইকেইডাল বাহু সমান হয়। আৰু গোটেইকেইডাল বাহু যদি সমান হয়, আপোনালোকক মই আঁকি দেখুৱাই দিছোঁ, চাওক যে এটা ত্ৰিভুজৰ যেতিয়া গোটেইকেইডাল বাহু সমান হ'ব, এটা ত্ৰিভুজৰ যেতিয়া গোটেইকেইডাল বাহু সমান হ'ব, তেতিয়া কি হ'ব, ইয়াৰ যিবিলাক মধ্যবিন্দু, মধ্যবিন্দুত আমি কি কৰিব পাৰোঁ, এটা সমমিতি ৰেখা অংকন কৰিব পাৰোঁ। মানে এইটো ছাইড এইটো ছাইড তেতিয়া সমান হৈ যাব। বা একেদৰে আমি এইডাল ৰেখাৰো কি কৰিব পাৰোঁ, ইয়াতে এডাল সমমিতি ৰেখা অংকন কৰিব পাৰোঁ য'ত এইটো ছাইড সমান হৈ যাব, হয়নে? বা আমি কি কৰিব পাৰোঁ, ইয়াতো মানে এই ৰেখাডালৰো মধ্যবিন্দু লৈ কিনে আমি ইয়াতে এডাল সমমিতি ৰেখা অংকন কৰিব পাৰোঁ য'ত মানে কি হ'ব, দুটা ছাইড বৰাবৰ হৈ যাব। অৰ্থাৎ আমি এটা সমবাহু ত্ৰিভুজত কি কৰিব পাৰোঁ, তিনিডাল সমমিতি ৰেখা অংকন কৰিব পাৰোঁ। আৰু এই প্ৰশ্নটো খুবেই গুৰুত্বপূৰ্ণ, আপোনালোকৰ পৰীক্ষাত আহিব পাৰে এনেকুৱা ধৰণৰ প্ৰশ্ন। ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব, অপশ্যন চি হ'ব, অৰ্থাৎ তিনিডাল সমমিতি ৰেখা আমি এটা সমবাহু ত্ৰিভুজত অংকন কৰিব পাৰোঁ। কিন্তু যদি আমাক বিষমবাহু ত্ৰিভুজৰ কথা কয়, তেতিয়া আপোনালোকে কি কৰিব, যে যদি আমাক কেতিয়াবা বিষমবাহু ত্ৰিভুজৰ সমমিতি ৰেখা অংকন কৰিব দিয়ে বা সমমিতি ৰেখাৰ কথা সোধে, তেতিয়াহ'লে আমি ক'ব লাগিব যে বিষমবাহু ত্ৰিভুজত সমমিতি ৰেখাৰ সংখ্যা জিৰ' থাকিব, তাত সমমিতি আমি কৰিব নোৱাৰোঁ, ঠিক আছে? গতিকে চাওক, আমি আগবাঢ়িছোঁ এতিয়া দুই নম্বৰ প্ৰশ্নটোলৈ। আৰু দুই নম্বৰ প্ৰশ্নটো মই পেডাগজিৰ ফালৰ পৰা আপোনালোকৰ মাজলৈ লৈ আহিছোঁ যে ছাত্ৰ ছাত্ৰীক জ্যামিতিৰ ধাৰণা দিবলৈ ব্যৱহাৰ কৰা হয় কোনটো, জ্যামিতিৰ ধাৰণা দিবলৈ ছাত্ৰ ছাত্ৰীসকলক কোনটো ব্যৱহাৰ কৰা হয়। মানে আমাক সুধিছে যে অৱকাশ ব্যৱহাৰ কৰে নে জিঅ'বৰ্ড ব্যৱহাৰ কৰে নে কিন্নমিটাৰ ব্যৱহাৰ কৰে নে এটাও ব্যৱহাৰ নকৰে, ইয়াৰে সেইটো সুধিছে। আৰু নিশ্চয় আপোনালোকে সকলোৱে জানে অৱকাশৰ বিষয়ে, আপোনালোকে সকলোৱে কম বেছি পৰিমাণে শুনিছে, জিঅ'বৰ্ডৰ বিষয়ে আপোনালোকে সকলোৱে শুনিছে, কিন্তু কিন্নমিটাৰৰ বিষয়ে হয়তো কিছুমানে শুনিছে কিছুমানে শুনা নাই। একো নাই বাৰু, কিন্নমিটাৰটো কি হয়, বিশেষকৈ গছ চছবিলাক যি আছে, গছৰ কিমান উচ্চতা এনেকুৱা ধৰণৰ যিবিলাক জোখ মাখ কৰা হয় তাত কিন্নমিটাৰ ইউজ কৰা হয়। আৰু জিঅ'বৰ্ড আৰু অৱকাশ আপোনালোকে খুব ভালকৈ এই দুটাৰ সৈতে পৰিচিত। কিন্তু যেতিয়া ছাত্ৰ ছাত্ৰীসকলক কি হয়, জ্যামিতিৰ ধাৰণা দিয়া হয়, ঠিক আছে, মনোযোগেৰে শুনিব, যে যেতিয়া ছাত্ৰ ছাত্ৰীসকলক জ্যামিতিৰ ধাৰণা দিয়া হয় তেতিয়া কি কৰা হয়, বিশেষকৈ জিঅ'বৰ্ড ব্যৱহাৰ কৰা হয়। আৰু যেতিয়া ছাত্ৰ ছাত্ৰীসকলক সংখ্যাৰ গণনাৰ সৈতে কিবা কাৰ্যকলাপ দিয়া হ'ব, তেতিয়া কি হ'ব, অৱকাশ ব্যৱহাৰ কৰিব, ঠিক আছে? গতিকে এই প্ৰশ্ন যিহেতু আমাক জ্যামিতিৰ কথা সুধিছে, গতিকে জ্যামিতি ব্যৱহাৰৰ বাবে আটাইতকৈ উপযোগী কোনটো হ'ব, জিঅ'বৰ্ড হ'ব। জিঅ'বৰ্ড কেনেকুৱা জানেনে, এখন বৰ্ড থাকিব আৰু তাত কিছুমান গজাল মাৰা থাকিব, আৰু সেই গজালবিলাকত আমি লবৰেৰে কি কৰিব পাৰোঁ, কিছুমান চিত্ৰ অংকন কৰিব পাৰোঁ। আপোনালোকে গুগলত গৈ কিনে এবাৰ জিঅ'বৰ্ডটো চাই ল'ব পাৰে যদি কিছুমানৰ জিঅ'বৰ্ডৰ সম্পৰ্কে ধাৰণা নাই। গতিকে এইটো জিঅ'বৰ্ড আপোনালোকে যদি এবাৰ চায় তেতিয়াহ'লে নিশ্চয়কৈ বুজি পাব, বা অৱকাশ চালেও আপোনালোকে অৱকাশৰ বিষয়ে বুজি পাব। নেক্সট কুৱেশ্যনলৈ আমি আগবাঢ়িছোঁ, গুৰুত্বপূৰ্ণ কুৱেশ্যনে হয় নেক্সট কুৱেশ্যনটো। পেডাগজিৰ তৰফৰ পৰাই মই কুৱেশ্যনটো লৈছোঁ যে নেক্সট কুৱেশ্যনটো, কোনো সংখ্যাৰ স্থানীয় মান বা নিজা মান যোগ বিয়োগ আদিৰ বাবে ব্যৱহাৰ কৰা কোনটো হয়। মই অকণমান আগতে ক'লোৱেই যে যেতিয়া কোনো সংখ্যাৰ যোগ বিয়োগ কৰা হ'ব তেতিয়া কি ব্যৱহাৰ কৰা হয়, তেতিয়া অৱকাশ ব্যৱহাৰ কৰা হয়, ঠিক আছে? আৰু যেতিয়া কোনো সংখ্যাৰ আমি যোগ বিয়োগবিলাক কৰিব জানিম তেতিয়া কি হ'ব, আমি সংখ্যাৰ স্থানীয় মানবিলাক জানিম বা আমি সংখ্যাৰ নিজা মানবিলাক জানিম, হয়নে? গতিকে অৱকাশ কি হয়, আটাইতকৈ সহজে ব্যৱহাৰ কৰিব পৰা এটা পদ্ধতি হয় বা এটা যন্ত্ৰ হয় যিটোৰ জৰিয়তে আমি কি কৰিব পাৰোঁ, অতিকৈ কম সময়ৰ ভিতৰত আমি যোগ বিয়োগবিলাক কৰিব পাৰোঁ, হয়নে? আৰু বিশেষকৈ শিশুসকলক আমি খুব ধুনীয়াকৈ অৱকাশৰ জৰিয়তে সংখ্যাৰ যোগ বিয়োগৰ যিটো ধাৰণা সেইটো আমি তেওঁলোকক দিব পাৰোঁ, ঠিক আছে?
ইয়াৰ শুদ্ধ উত্তৰ অৱকাশ হ'ব। নেক্সট কুৱেশ্যনটো আগবাঢ়িছোঁ, এইটো অৱকাশৰ পৰাই লৈছোঁ যে অৱকাশ আৱিষ্কাৰ কৰিছিল কোনে, মানে আমাক সুধিছে মানে কোনজন ব্যক্তিয়ে নহয় কোনখন দেশত একচুৱেলি অৱকাশ আৱিষ্কাৰ কৰিছিল সেইটো সুধিছে। ভাৰতত অৱকাশ সৃষ্টি মানে আৱিষ্কাৰ কৰিছিলে নে চীনত নে জাপান নে আমেৰিকা, খুবেই সুন্দৰ প্ৰশ্ন, এনেকুৱা ধৰণৰ প্ৰশ্ন এটা আহিব পাৰে। গতিকে ইয়াৰ যিটো শুদ্ধ উত্তৰ সেইটো অপশ্যন বি হ'ব, চীনত অৱকাশ প্ৰথমে কি হৈছিলে আৱিষ্কাৰ কৰিছিলে আৰু তাৰপিছত গোটেই বিশ্বতে বৰ্তমান অৱকাশৰ প্ৰচলন আছে বা অৱকাশৰ ব্যৱহাৰ কৰে। তাৰ পিছৰ প্ৰশ্নটোলৈ আমি আগবাঢ়িছোঁ, যিটো জিঅ' বৰ্ডৰ পৰা কুৱেশ্যনটো লৈছোঁ যে জিঅ' বৰ্ড ব্যৱহাৰ কৰা হয় ক'ত, যে টু ডি আকৃতিৰ বাবে নে থ্ৰী ডি আকৃতিৰ বাবে নে এ বি দুয়োটা নে এটাও নহয় আমাক সুধিছে। গতিকে জিঅ' বৰ্ড নিশ্চয় যিসকলে জানে তেওঁলোকেতো ইয়াৰ উত্তৰটো অকলে ক'বই পাৰিছে, যিসকলে নাজানে মই তেওঁলোকক কৈছোঁ যে জিঅ' বৰ্ড কি হয়। মই অকণমান আগতে কৈও দিছিলোঁ যে এখন বৰ্ড টাইপ থাকিব, তাত কিছুমান গজাল মাৰা থাকিব আৰু গজালবিলাকত কি হয় ৰছীৰে বা ৰবৰেৰে আমি কি কৰিব পাৰোঁ চিত্ৰ কিছুমান অংকন কৰিব পাৰোঁ, যিবিলাক চিত্ৰ কি হয় কেৱল টু ডি চিত্ৰ হয়, মানে জিঅ' বৰ্ডত কেতিয়াও আমি থ্ৰী ডি চিত্ৰ অংকন কৰিব নোৱাৰোঁ। গতিকে চি নম্বৰ অপশ্যনটো অশুদ্ধ হ'ব আৰু এটাও নহয় বুলি ক'লেও শুদ্ধ হ'ব, কাৰণ আমি টু ডি শ্বেপছ তাত কি কৰিব পাৰোঁ আমি ৰিপ্ৰেজেণ্ট কৰিব পাৰোঁ, ধৰি লওক আমি বৰ্গ, ত্ৰিভুজ, আয়ত, মানে যিকোনো চিত্ৰই যিবিলাক টু ডি হয় আটাইখিনি চিত্ৰই আমি কি কৰিব পাৰোঁ জিঅ' বৰ্ডত উপস্থাপন কৰিব পাৰোঁ, হয়নে? খুব সুন্দৰকৈ নিশ্চয় আপোনালোকে বুজি আছে, এইবিলাক পেডাগজিৰ কুৱেশ্যন হয়, আহিব পাৰে। আপোনালোকে হয়তো নাভাবিব যে কি এইবিলাক পঢ়াই আছে, এইবিলাক তো চিলেবাছত নাই, কিন্তু চিলেবাছত মেথছৰ যিখিনি পেডাগজি চাব দিছে তাৰ পৰা কিন্তু এনেকুৱা ধৰণৰ প্ৰশ্নখিনি আহিব পাৰে আপোনালোকৰ। নেক্সট কুৱেশ্যনটো চাওক, আপোনালোকে যিটো ছয় নম্বৰ কুৱেশ্যন যে জীৱ জন্তু মানুহ আকৃতি বৰ্ণ আদি বাবে ব্যৱহাৰ কৰা কোনটো হয়, যে জীৱ জন্তুবিলাকৰ যিবিলাক শ্বেপছ আমি অংকন কৰোঁ, কেতিয়াবা দেখোঁ আমি বাচ্চাবিলাকে কি কৰে কিছুমান জীৱ জন্তু কাগজৰ দ্বাৰা তৈয়াৰ কৰে বা মানুহ কেতিয়াবা তৈয়াৰ কৰে বা কিছুমান আকৃতি তৈয়াৰ কৰে বা কেতিয়াবা এ বি চি ডি বৰ্ণখনো কাগজৰ জৰিয়তে অংকন কৰে, দেখিছে তেনেকুৱা ধৰণে কাগজেৰে নিজে কিছুমানে তৈয়াৰ কৰে, কিন্তু এনেকুৱা ধৰণৰ এটা কি আছে যন্ত্ৰই আছে যিটোৰ জৰিয়তে কি কৰিব পাৰি এইবিলাকৰ আকৃতিবিলাক বনাব পাৰি, যাক আমি কি বুলি কওঁ, জিঅ' বৰ্ড বুলি ক'ম নে জিঅ' বাকচ বুলি ক'ম নে গ্ৰাফ বুলি ক'ম নে টেনগ্ৰাম বুলি ক'ম, আমাক এইটো সুধিছে। মানে ক'ত আমি অতি সহজে কি কৰিব পাৰোঁ জীৱ জন্তুৰ আকৃতি উপস্থাপন কৰিব পাৰোঁ, মানুহৰ আকৃতি বা ধৰি লওক বৰ্ণ, যিকোনো বৰ্ণ এটা আমি তাত উপস্থাপন কৰিব পাৰোঁ, এনেকুৱা ধৰণৰ কোনটো ইয়াতে মানে যন্ত্ৰ আছে যিটোত আমি সহজে উপস্থাপন কৰিব পাৰোঁ, তাৰ যদি শুদ্ধ উত্তৰ হয়, শুদ্ধ উত্তৰ আপোনালোকে লিখিব লাগিব টেনগ্ৰাম। টেনগ্ৰাম হৈছে এনেকুৱা এটা যন্ত্ৰ য'ত কি কৰিব পাৰে এইবিলাক যে কিছুমান আজিকালি আপোনালোকে দেখেও পূজাতে হওক বা কিবাহতে হওক কিছুমান বস্তু মানে কি হয় এক দুই তিনি চাৰি বা এ বি চি ডি বা কিছুমান ঘোঁৰা বাঘ এনেকুৱা ধৰণৰ মানে যন্ত্ৰ টাইপৰ মানে বস্তু কিনিব পাৰে, সেইবিলাকো কি বুলি কোৱা হয় টেনগ্ৰাম বুলি কোৱা হয়, ঠিক আছে? মানে টেনগ্ৰামৰ সহায়ত সেইবিলাকৰ সৈতে মানে ছাত্ৰ ছাত্ৰীসকলক পৰিচিত কৰিব পাৰি বা তেওঁলোকক সেইবিলাকৰ সহায়তে শিক্ষাদান দিব পাৰি, তেনেকুৱা ধৰণৰ মানে এটা যন্ত্ৰ হৈছে টেনগ্ৰাম, ঠিক আছে? বাকী গ্ৰাফৰ জৰিয়তে আমি তেনেকুৱা ধৰণৰ কৰিব নোৱাৰোঁ, গ্ৰাফৰ জৰিয়তে আমি কেৱল দশমিক সংখ্যাবিলাক যোগ বিয়োগ কৰিব পাৰোঁ, গ্ৰাফৰ সহায়ত অতিকে সহজে কৰিব পাৰোঁ। তাৰপিছত জিঅ' বাকচটোতো আমি মানে যিবিলাক জ্যামিতিক যিবিলাক চিত্ৰ জ্যামিতিক চিত্ৰবিলাকৰ মানে ইয়াত উপস্থাপন কৰিব পাৰোঁ, বা জিঅ' বৰ্ডটোতো আমি ক'লোৱে যে জিঅ' বৰ্ডৰ জৰিয়তে আমি কেৱল জ্যামিতিক ধাৰণা দিব পাৰোঁ, হয়নে? আমি আগবাঢ়িছোঁ এতিয়া নেক্সট কুৱেশ্যনটোলৈ, মই অকণমান স্পীডত গৈছোঁ চাগে, আপোনালোকে যদি স্পীডত যোৱা বুলি ভাবে তেতিয়াহ'লে অকণমান ভিডিঅ'টোৰ যিটো স্পীড সেইটো কমাই ৰাখিব, আৰু যদি ভাবিছে যে বেছি শ্ল' হৈছে তেতিয়াহ'লে স্পীডত ল'ব, কাৰণ ইউটিউবততো আজিকালি গোটেইখিনি ফেচিলিটি আছেই, হয়নে? চাওক নেক্সট কুৱেশ্যনটো খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন, মই উত্তৰটো অকণমান আগতে কৈয়ে দিলোঁ যে দশমিক সংখ্যাৰ যোগ বিয়োগ কৰিবলৈ ব্যৱহাৰ কৰা কোনটো হয়, অৱকাশ ব্যৱহাৰ কৰা হয়, টেনগ্ৰাম ব্যৱহাৰ কৰা হয়, গ্ৰাফ পেপাৰ ব্যৱহাৰ কৰা হয় নে এটাও নহয় সুধিছে আমাক। ইয়াৰ শুদ্ধ উত্তৰ হ'ব চি নম্বৰ অপশ্যনটো, যে গ্ৰাফ পেপাৰৰ জৰিয়তে কি হয় আমি দশমিক সংখ্যাবিলাকৰ যোগ বিয়োগবিলাক অতিকে সহজে কৰিব পাৰোঁ বা শিশুসকলকো আমি অতিকে সহজে কৰিবলৈ শিকাই দিবলৈ পাৰোঁ, হয়নে? অৱকাশত আমি জেনেৰেলি যিবিলাক আমাৰ গোটা সংখ্যা আছে গোটা সংখ্যাবিলাকে যোগ বিয়োগ কৰাৰ বাবে সুবিধা হয়। টেনগ্ৰামতটো মই ক'লোৱে যে টেনগ্ৰামত কি কৰিব পাৰোঁ আমি যে বাচ্চাবিলাকক এইবিলাক যিবিলাক চিত্ৰৰ তেওঁলোকক ধাৰণা দিব লাগে, ধৰি লওক গৰুৱে হওক বা ম'হ হওক যিবিলাক চিত্ৰ এইবিলাক চিত্ৰৰ আমি ধাৰণাবিলাক টেনগ্ৰামৰ জৰিয়তে দিওঁ। গ্ৰাফৰ জৰিয়তে মই কি ক'লোঁ যে দশমিক সংখ্যাবিলাকৰ যোগ বিয়োগবিলাক আমি গ্ৰাফ পেপাৰৰ জৰিয়তে তেওঁলোকক শিকাব পাৰোঁ, আৰু এটাও নহয়তো এইটোতো শুদ্ধ উত্তৰে নহয়, ঠিক আছে? গতিকে এইকেইটা আছিলে আমাৰ পেডাগজিৰ তৰফৰ পৰা অতিকে গুৰুত্বপূৰ্ণ প্ৰশ্ন, এনেকুৱা ধৰণৰ প্ৰশ্ন আপোনালোকৰ এটা দুটা টপকি যাব পাৰে বাৰু পেপাৰখনত, গতিকে এইবিলাকৰ প্ৰতি ধাৰণা এটা আপোনালোকে সকলোৱে লৈ থ'ব, খুব সুন্দৰ হয়। আৰু বন্ধুসকল, ইচ্ছেগতে আপোনালোকক সকলোকে এটা কথা ক'ব বিচাৰিছোঁ যে যিসকল আপোনালোকৰ মহান ব্যক্তিয়ে আমাৰ জ্ঞানজ্যোতিৰ পৰিয়াললৈ আৰ্থিক সহায় আগবঢ়াইছে, সেইসকল ব্যক্তিলৈ জ্ঞানজ্যোতিৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ তথা কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ, আৰু তেখেতসকলৰ উজ্জ্বল ভৱিষ্যত তথা সুস্বাস্থ্য
স্বাস্থ্য আৰু দীৰ্ঘায়ু জ্ঞানজ্যোতিৰ তৰফৰ পৰা কামনা কৰিছোঁ। ঠিক আছে, এতিয়া বন্ধুসকল আগবাঢ়িছোঁ ইয়াৰ পৰৱৰ্তী প্ৰশ্নটোলৈ। পৰৱৰ্তী প্ৰশ্নটো খুবেই ইণ্টাৰেষ্টিং আৰু খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন। আগবাঢ়িছোঁ আমি ইয়াৰ নেক্সট কুৱেশ্যনটোলৈ। নেক্সট কুৱেশ্যনটো কি লৈছোঁ যে এটা ৰম্বাছৰ মধ্যবিন্দুবোৰ সংযোগ কৰিলে কি হ'ব। যেতিয়া এটা আমি মানে ৰম্বাছ ইয়াত অংকন কৰিম, ধৰি লওক এটা ৰম্বাছ যদি আমি অংকন কৰোঁ, এনেকৈ ৰম্বাছ এটা অংকন কৰিব পাৰোঁ, হয়নে? ৰম্বাছৰ কি হয়, বাহুকেইটা সমান হয় কিন্তু কোণকেইটা সমান হ'ব নালাগে, হয়নে? ৰম্বাছবিলাক আমি এনেকৈ অংকন কৰিব পাৰোঁ। এতিয়া এই ৰম্বাছটোৰ যিটো মই ৰম্বাছ ইয়াতে অংকন কৰিছোঁ, এই ৰম্বাছটোৰ যিবিলাক মধ্যবিন্দু, এই মধ্যবিন্দুবিলাক যেতিয়া আমি সংযোগ কৰিম তেতিয়া আমি কি পাম, যে ৰম্বাছৰ যেতিয়া মধ্যবিন্দুবোৰ সংযোগ কৰিম তেতিয়া আমি পাম এটা আয়ত। আপোনালোকে মনত ৰাখিব যে ৰম্বাছৰ মধ্যবিন্দু সংযোগ কৰিলে যিটো চিত্ৰ পাম সেইটো কি হ'ব, এটা আয়ত আকৃতিৰ চিত্ৰ হ'ব। নেক্সট কুৱেশ্যনটোলৈ আমি আগবাঢ়িছোঁ। নেক্সট কুৱেশ্যনটো কি লৈছোঁ যে এটা বহুভুজৰ অন্ত কোণবোৰৰ সমষ্টি যদি 720 ডিগ্ৰী হয় তেনেহ'লে বহুভুজটো কি হ'ব, এটা বৰ্গ হ'ব নে এটা পঞ্চভুজ হ'ব নে এটা সৰভোজ হ'ব নে এটা অষ্টভোজ হ'ব আমাক সুধিছে। গতিকে ইয়াৰ যিটো শুদ্ধ উত্তৰটো হ'ব চি নম্বৰ অপশ্যনটো, সৰভোজ হ'ব। মানে কি হ'ব, যি ছয়ডাল বাহুৰে আৱৰি থকা এটা সুষম বহুভুজৰ কি হ'ব, তেওঁলোকৰ যিটো অন্তকোণৰ সমষ্টি, সেই অন্তকোণৰ সমষ্টিটো কিমান হ'ব, 720 ডিগ্ৰী হ'ব। বৰ্গ যদি চাওঁ, বৰ্গৰ চাৰিটা কোণৰ সমষ্টি কিমান হয়, 360 ডিগ্ৰী। একেদৰে যদি আমি পঞ্চভোজ চাবলৈ যাওঁ তেতিয়াহ'লে কিমান হ'ব, পঞ্চভোজৰ কেনেকুৱা আছিলে সূত্ৰটো, যে পঞ্চভোজৰ সূত্ৰটো আছিলে 3×180 ডিগ্ৰী, হয়নে? একেদৰে যদি আমি সৰভোজৰ সূত্ৰটো চাওঁ তেতিয়াহ'লে কি আছিলে, 4×180 ডিগ্ৰী। এনেকুৱা ধৰণে আমি মানে যিবিলাক অন্তকোণৰ সমষ্টি, অন্তকোণৰ সমষ্টিবিলাক উলিয়াব পাৰোঁ, বা অষ্টভোজৰ যদি আমি উলিয়াব যাওঁ তেতিয়াহ'লে 6×180 ডিগ্ৰী আমি কৰিব পাৰোঁ। তাৰ মানে মেইন সূত্ৰটো কি আছিলে যে এন মাইনাছ টু, তাৰপিছত আছিলে 180 ডিগ্ৰী, হয়নে? এই সূত্ৰটোৰ দ্বাৰা আমি কি কৰিব পাৰোঁ, অন্তকোণৰ যিটো সমষ্টি সেই অন্তকোণৰ সমষ্টি উলিয়াব পাৰোঁ। এতিয়া চাওক, সৰভোজ মানে ছয়ডাল বাহুৰে আৱৰি থকা এটা বন্ধ আকৃতিৰ চিত্ৰ, আৰু তাৰ পৰা যেতিয়া 2 বিয়োগ কৰিম আমি 4 পাম, আৰু 4ৰ লগত যেতিয়া আমি 180 পূৰণ কৰিম তেতিয়া আমি 720 পাম। অৰ্থাৎ আমাক যেতিয়া কুৱেশ্যনত ক'ব যে এটা বহুভুজৰ অন্তকোণবোৰৰ সমষ্টি যদি কিবা এটা দিয়া থাকে তেতিয়া আপোনালোকে এনেকুৱা ধৰণৰ মেথডেৰে কৰিব পাৰিব। ইয়াত যিহেতু 720 ডিগ্ৰী দিয়া আছে গতিকে ইয়াৰ শুদ্ধ উত্তৰ চি নম্বৰ অপশ্যন হ'ব, সৰভোজ হ'ব। ঠিক আছে, ক্লিয়াৰ আপোনালোকৰ, ধুনীয়াকৈ বুজি পাইছে। নেক্সট কুৱেশ্যনটো চাওক, 10 নম্বৰ কুৱেশ্যন। 10 নম্বৰ কুৱেশ্যনটো কি দিছে যে A1/A2 ইকুৱেল B1/B2 নট ইকুৱেল C1/C2, যেতিয়া কি হ'ব, দুডাল ৰেখাৰ কথা আমাক কৈছে, যেতিয়া দুডাল ৰেখা কি হ'ব, A1/A2 হ'ব আৰু তাৰ সমান হ'ব B1/B2ৰ মান, যদি তাৰ লগত C1/C2ৰ মানটো সমান নহয় তেতিয়াহ'লে আমাক সুধিছে যে ৰেখা দুডাল কি হ'ব, সৰল ৰেখা হ'ব নে বক্ৰ ৰেখা হ'ব নে সমান্তৰাল সৰল ৰেখা হ'ব নে নন অফ ডিছ হ'ব, আমাক সুধিছে। ইয়াৰে কোনটো শুদ্ধ উত্তৰ, এইটোৰ বাবে আপোনালোকে ক্লাছ 9 বা ক্লাছ 8ৰ যিটো এটা চলকৰ ৰৈখিক সমীকৰণৰ অধ্যায়টো আছে সেইটো এবাৰ চাব পাৰে, তাত ধুনীয়াকৈ বুজি পাব। মই বাৰু গোটেইখিনি যদি ডিটেইলছ বুজাব লাগে তেতিয়াহ'লে ভিডিঅ'টো 2-3 ঘণ্টা হৈ যাব, গোটেই প্ৰশ্ন যদি ইমান মানে দীঘলীয়াকৈ বুজাই থাকোঁ। গতিকে মই জাষ্ট ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকক কৈ দিছোঁ যে ইয়াৰ শুদ্ধ উত্তৰ হ'ব সমান্তৰাল সৰল ৰেখা, কাৰণ যেতিয়া দুডাল সমান্তৰাল সৰল ৰেখা গৈ থাকিব তেতিয়া তাৰ কোনো ধৰণৰ উত্তৰ আমি নাপাম, আৰু যেতিয়া কোনো মূল বা উত্তৰ আমি নাপাম তেতিয়া কি হ'ব, A1/A2 B1/B2 নট ইকুৱেল C1/C2 হ'ব। ঠিক আছে, ক্লিয়াৰ আপোনালোকৰ ইমানখিনিলৈকে। নেক্সট কুৱেশ্যনটোলৈ চাওক। নেক্সট কুৱেশ্যনলৈ আমি আগবাঢ়িছোঁ, খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন লৈছোঁ যে দুডাল সমান্তৰাল সৰল ৰেখাক এডাল ছেদকে কটাৰ পিছত তাৰ কি হ'ব, অনুৰূপ কোণবিলাক সমান হ'ব নে একান্তৰ কোণবিলাক সমান হ'ব নে তাৰ বিপ্ৰতীত কোণবিলাক সমান হ'ব নে ওপৰৰ সকলোবোৰে হ'ব। ইয়াত আপোনালোকে নিশ্চয় সকলোৱে জানে যে যেতিয়া দুডাল সমান্তৰাল সৰল ৰেখা হ'ব আৰু কোনো এডাল ছেদকে ইয়াক ছেদ কৰিব, ইয়াৰ কি হ'ব, যিমানবিলাক অনুৰূপ কোণ আছে, যিমানবিলাক ইয়াৰ অনুৰূপ কোণ আমি দেখা পাম বা যিমানবিলাক আমি একান্তৰ কোণ দেখা পাম গোটেইবিলাক সমান হ'ব, লগতে যিটো বিপ্ৰতীত কোণ হ'ব বিপ্ৰতীত কোণবিলাকো সমান হ'ব। অৰ্থাৎ আমি ইয়াৰ শুদ্ধ উত্তৰ ডিটোলৈ যাব পাৰোঁ, অৰ্থাৎ ডি নম্বৰ অপশ্যনটো ইয়াৰ শুদ্ধ উত্তৰ হ'ব, ওপৰৰ সকলোখিনিয়ে হ'ব ইয়াৰ, কাৰণ অনুৰূপ কোণ, একান্তৰ কোণ, বিপ্ৰতীত কোণ সকলোবিলাক সমান হ'ব যেতিয়া কি হ'ব, দুডাল যিকোনো সমান্তৰ সৰল ৰেখা কোনো এডাল ছেদকে ছেদ কৰিব, তেতিয়াহে এই কণ্ডিশ্যনটো এপ্লাই হ'ব। ঠিক আছে, আমি আগবাঢ়িছোঁ। নেক্সট কুৱেশ্যনটোলৈ চাওক, 150 ডিগ্ৰীক আমাক ৰেডিয়ানত প্ৰকাশ কৰিব দিছে। আমি 150 ডিগ্ৰীক যদি ৰেডিয়ানত প্ৰকাশ কৰোঁ তেতিয়া কিমান পাম, আপোনালোকে সকলোৱে জানে যে 180 ডিগ্ৰী সমান কিমান আছিলে, তো 180 ডিগ্ৰী সমান আছিলে 1 ৰেডিয়ান, হয়নে? তো 180 ডিগ্ৰী সমান যদি 1 ৰেডিয়ান হয় তেতিয়াহ'লে 150 ডিগ্ৰী সমান কিমান হ'ব, তো আমি 150 ডিগ্ৰীক যদি আমি ওপৰত লওঁ আৰু তলত যদি আমি 180 ডিগ্ৰীক লওঁ তেতিয়াহ'লে কিমান হ'ব, আমি চাওঁ, 0 0 কাটি দিলোঁ কিহেৰে যাব, 3ৰে যাব, 3 5 গুণ 15, 3 6 গুণ 18, অৰ্থাৎ আমি লিখিব পাৰোঁ যে
5 radian by 6 অর্থাৎ ইয়াত শুদ্ধ উত্তৰ কোনটো হ'ব এ নম্বৰ অপচনটো হ'ব 5 radian by 6 আছে ইয়াতে গটিকে 5 radian by 6 কি হ'ব ইয়াৰ শুদ্ধ উত্তৰ হ'ব আপোনালোকে সকলোৱে এটো ভালকে মনত ৰাখিব আহিব পাৰে এবাৰ radianৰ ওপৰত এটা কোৱেশ্চন মই আগতো radianৰ বিষয়ে আপোনালোকক বুজাইছো আজি জাস্ট অকমান আপোনালোকৰ মাজলৈ ৰিভিজনো কৰাইছো যাতে সকলোৰে আগতে পঢ়ুৱাখিনি ক্লিয়ার হৈ যায় নেক্সট কোৱেশ্চনটো চাওক যে নেক্সট কোৱেশ্চনটো আমি লৈছো কোৰ পৰা বৰ্গৰ পৰা যে এটা বৰ্গৰ কৰ্ণৰ দিশ আমাক দিয়া আছে কিমান 10 সেমিৰ তেতিয়া হলে আমাক সুধিছে যে বৰ্গৰ কালি কিমান তো বৰ্গবিলাক জেনেৰেলি কেনেকুৱা হয় যে সারিতা সমান সমান বাহু থাকিব লাগিব বৰ্গত হয়নে তো এই সারিতা সমান সমান বাহু যেতিয়া থাকিব আৰু কোণবিলাক যেতিয়া 90 ডিগ্ৰী হ'ব তেতিয়া কি হ'ব তাক আমি বৰ্গ বুলি কম এটা বাহুৰ মান আমাক দিয়া নাই এই চিত্ৰটোত আমাক কি দিছে কৰ্ণৰ মান দিছে মানে এই বিপৰীত কোণবিলাক সুই থকা রেখাদালর মান দিছে কি মান দিছে আমাক 10 দিছে গতিকে আমাক খুদিছে যে এইদাল আর এইদালর মান কি মান হবো সাও যে এই যেটু বর্গ বর্গর কোণ বিলা কি মান 90 ডিগ্রি গতিকে 90 ডিগ্রি হওয়ার লগে লগে আমি আর কি করিব পারো পাইথাগোরাসর ধর্ম ইউজ করিব পারো অর্থাৎ আমি এনেকে কব পারো যে এইটু স্কয়ার যোগ এইটু স্কয়ার মানে 2a² সমান আমি কি লিখিব পারো কর্ণ স্কয়ার মানে 10 স্কয়ার আমি লিখিব পারো কারণ কি চাও এই যেটু পাইথাগোরাস আমাক ধর্ম দিছিলে যে ভূমি স্কয়ার যোগ লম্ব স্কয়ার সমান উন্নতি বা অতিভু স্কোয়ার গতিকে এইটো আৰু এইটো যেহেতু সমান গতিকে আমি 2a লিখিছোঁ সমান আমি ইপিনে কি লিখিছোঁ 10 স্কোয়ার লিখিছোঁ গতিকে চাওক এইপিনে যদি আমি a স্কোয়ারটো ৰাখি দিওঁ তেতিয়াহ'লে কি হ'ব 2টো ইয়াতে পূৰণ আছে ইপিনে গ'লে হৰণ হ'ব অৰ্থাৎ 10 দগুণ ওপৰত কিমান 100 তলত কিমান হ'ব বোলে 2 গতিকে 100ক 2ৰে হৰণ কৰিলে আমি কিমান পাম 50 পাম এতিয়া চাওক a স্কোয়ার মানে কি a স্কোয়ার মানে হৈছে মানে বৰ্গৰ কালি a ইনটু a নহয় বাহু পূৰণ বাহু নহয় মানে a ইনটু a মানে হৈছে a স্কোয়াৰ তো a স্কোয়াৰ মানে আমি কিমান পালো অলৰেডি 50 পালো তো a স্কোয়াৰ মানে 50 পালো মানে কি আমি কালিয়ে 50 পালো গতিকে ইয়াৰ শুদ্ধ উত্তৰ কোনটো হ'ব b নম্বৰ অপচনটো হ'ব b নম্বৰ অপচনটো যেটো কৰেক্ট আছে 50 সেমিৰ স্কোয়াৰ হ'ব বৰ্গটোৰ কালি যিটো বৰ্গৰ কি আছে যে কৰ্ণৰ দিশ কিমান আছে 10 সেমিৰ আছে ঠিক আছে তো আমি আগবাঢ়িছোঁ এতিয়া ইয়াৰ পৰৱৰ্তী প্ৰশ্নটোলৈ খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন হয় আপোনালোকে ধুনীয়াকৈ আজিৰ প্ৰশ্নসমূহ ক্লিয়াৰ কৰি গৈ থাকিব যে 1 কিলোমিটাৰ ধাৰণ ক্ষমতাৰ 1 কিলোলিটাৰ দেই 1 কিলোলিটাৰ ধাৰণ ক্ষমতাৰ পাত্ৰ এটাৰ আয়তন কিমান হ'ব আমাক সুধিছে খুব সুন্দৰ আৰু খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন আমাক কৈছে যে 1 কিলোলিটাৰ এটা পাত্ৰত ধৰিব যিটো পাত্ৰৰ আয়তন কিমান হ'ব লাগিব আয়তন 1 ঘনমিটাৰ হ'ব 10 ঘনমিটাৰ হ'ব 100 ঘনমিটাৰ হ'ব নে 1000 ঘনমিটাৰ হ'ব আমাক সুধিছে আৰু ইয়াৰ শুদ্ধ উত্তৰটো নিশ্চয় আপোনালোকে সকলোৱে পাৰিছে কিয়নো বহুকেইদিন মই ইয়াৰ ওপৰত আপোনালোকক বুজাইছোঁ যে যেতিয়া 1 কিলোলিটাৰ ধাৰণ ক্ষমতা হ'ব তেতিয়া তাৰ আয়তন হ'ব সদায় 1 ঘনমিটাৰ ঠিক আছে তাৰপিছত যেতিয়া 1000 ঘন চেণ্টিমিটাৰ আছিল তাত কিমান ধৰা আছিলে 1 লিটাৰ মই আৰু এটা কৈছিলোঁ যে যেতিয়া 1 ঘন চেণ্টিমিটাৰ কি হ'ব এটা যিকোনো চিত্ৰ বা মানে এটা পাত্ৰৰ 1 ঘন চেণ্টিমিটাৰ তাৰ আয়তন হ'ব তেতিয়া তাত কিমান পানী ধৰিব বা কিমান তাৰ ধাৰণ ক্ষমতা হ'ব 1 মিলিলিটাৰ হ'ব ঠিক আছে মানে আমি আটাইকেইটা গম পালোঁ 1 ঘন মিটাৰ সমান 1 কিলোলিটাৰ 1000 ঘন চেণ্টিমিটাৰ সমান 1 লিটাৰ আৰু 1 ঘন চেণ্টিমিটাৰ সমান কি হ'ব 1 মিলিলিটাৰ হ'ব আপোনালোকে এইখিনি ধুনীয়াকৈ মুখস্থ কৰি ৰাখি দিব একো প্ৰব্লেম নাই খুব সহজ এবাৰ আগবাঢ়িছোঁ ইয়াৰ নেক্সট কুৱেশ্যনটোলৈ 15 নম্বৰ কুৱেশ্যন এটা সমবাহু ত্ৰিভুজৰ কালি আমাক কিমান কৈছে 2√3 মিটাৰ স্কুৱেৰ বুলিয়ে কৈছে তেতিয়া আমাক বাহুৰ দিশ কিমান সুধিছে খুবেই গুৰুত্বপূৰ্ণ কুৱেশ্যন হয় আৰু যেতিয়া আমি ত্ৰিভুজৰ সমবাহু ত্ৰিভুজৰ কালি উলিয়াম তেতিয়া কেনেকুৱা আছিল সূত্ৰটো যে সমবাহু ত্ৰিভুজৰ যেতিয়া আমি কালি বিশেষকৈ উলিয়াব যাম সমবাহু ত্ৰিভুজৰ কালি উলিয়াব যাওঁ সূত্ৰটো কি আছিলে √3/4 ইনটু এ স্কুৱেৰ আছিলে এনেকুৱা আছিলে ইয়াৰ সূত্ৰটো হয়নে এতিয়া আমাক কৈছে যে √3/4 এ স্কুৱেৰ সমান আমাক কিমান বুলি দিছে আমাক কৈছে যে 2√3 হয়নে 2√3 বুলি দিছে গতিকে ইয়াতে যদি আমি এৰ মান উলিয়াওঁ ঠিক আছে প্ৰথমতে আমি এ স্কুৱেৰ কৰিলোঁ তো যদি আমি এৰ মান উলিয়াওঁ তেতিয়াহ'লে কিমান হ'ব চাওক আপোনালোকে যে 2√3 হৰণ আমি কি লিখিব পাৰোঁ আমি হৰণ তেতিয়া লিখিব লাগিব এইটো মানে √3/4টো আমি ইপিনে হৰণ কৰিব লাগিব এইটো চাওক এতিয়া √3/4 এতিয়া আপোনালোকে এইটো ধুনীয়াকৈ কৰি দিয়ক যে এইটো কি হ'ব ইয়াৰ লগত পূৰণ হ'ব ন গতিকে কি লিখিব পাৰোঁ আমি 2√3 ইনটু ইয়াতে লিখিব লাগিব আমি 4 তাৰপিছত তলত থাকিলে √3 কাটি দিয়ক তাৰপিছত থাকিল কিমান 8 থাকিলে ন গতিকে এ স্কুৱেৰ সমান যদি 8 হয় এ স্কুৱেৰ সমান যদি 8 হয় তেতিয়াহ'লে এ মানে কিমান হ'ব এ মানে 2√2 হ'ব হয়নে তো এ মানে কিমান হ'ব এতিয়া 2√2 হ'ব আৰু ইয়াৰ যিটো শুদ্ধ উত্তৰ সেইটো কি হ'ব ডি নম্বৰ অপশ্যনটো হ'ব অৰ্থাৎ 2√2 হ'ব এটা ত্ৰিভুজৰ বাহুৰ দিশ যেতিয়া সেই ত্ৰিভুজৰ কালি কিমান হ'ব 2√3 হ'ব ঠিক আছে ক্লিয়াৰ আপোনালোকৰ বুজি পাইছে সকলোৱে ধুনীয়াকৈ আৰু এতিয়া আমি আগবাঢ়িছোঁ ইয়াৰ নেক্সট কুৱেশ্যনটোলৈ
বন্ধুসকল নেক্সট কুৱেশ্যনটো চাওক। ইয়াত নেক্সট কুৱেশ্যনটো দিছে যে জ্যামিতিৰ পিতৃ বুলি কাক কোৱা হয় সুধিছে, আৰু জ্যামিতিৰ পিতৃ বুলি কাক কোৱা হয়, ইউক্লিডক কোৱা হয়। গতিকে ইয়াৰ যিটো শুদ্ধ উত্তৰ সেইটো চি নম্বৰ অপশ্যনটো হ'ব। আপোনালোকে সকলোৱে মনত ৰাখিব যে জ্যামিতিৰ পিতৃ বুলি কাক কোৱা হয়, ইউক্লিডক কোৱা হয়। ঠিক আছে, আহিব পাৰে এনেকুৱা ধৰণৰ কুৱেশ্যন এটা। বন্ধুসকল এইবাৰ আগবাঢ়িছোঁ ইয়াৰ নেক্সট কুৱেশ্যনটোলৈ। নেক্সট কুৱেশ্যনটো কি আছে যে এটা সুষম অষ্টভুজৰ অন্তকোণবিলাকৰ মাপ কিমান আমাক সুধিছে, যে যেতিয়া এটা অষ্টভুজ সুষম হ'ব তাৰ মানে গোটেইকেইটা কোণ যেতিয়া সমান হ'ব তেতিয়া তাৰ কোণবিলাক মাপ কিমান হ'ব, 135 ডিগ্ৰী হ'ব। কেনেকৈ হ'ব মই সেইটো আপোনালোকক ইয়াত দেখুৱাই দিছোঁ বাৰু, যে এইটো একচুৱেলি মই অকণমান আগতে লিখি লৈছিলোঁ, মানে ভিডিঅ' ক্লিপটো ৰেকৰ্ড নহ'ল, মানে টাচ নহ'ল, সেইকাৰণে এইটো এনেকৈ গ'ল। একো নাই বাৰু, মই পুনৰ দেখুৱাই দিছোঁ যে যেতিয়া আপোনালোকে এনেকুৱা ধৰণৰ প্ৰশ্নসমূহ কৰিব তেতিয়া কি কৰিব, প্ৰথমে আপোনালোকে যিহেতু অষ্টভুজৰ কথা কৈছে তেতিয়াহ'লে অষ্টভুজত কি আঠডাল বাহু, তাৰ দুডাল বিয়োগ কৰিলে ছয়ডাল থাকিব, তাৰ লগত আপোনালোকে 180 ডিগ্ৰী পূৰণ কৰিব আৰু সেইটোক আপোনালোকে 8ৰে হৰণ কৰি দিব, তেতিয়া আপোনালোকে কিমান পাব, 135 ডিগ্ৰী পাব। তাৰমানে সুষম অষ্টভুজটোৰ গোটেইকেইটা অন্তকোণৰ মাপ কিমান হ'ব, 135 ডিগ্ৰী কৈ হ'ব। ঠিক আছে, ক্লিয়াৰ আপোনালোকৰ কনচেপ্ট খিনি। নেক্সট কুৱেশ্যনটো চাওক যে যদি এটা বহুভুজৰ বাহুৰ সংখ্যা এন হয় তেতিয়াহ'লে তাৰ অন্তকোণবিলাকৰ মাপ কোনটো হ'ব, n-2 × 180 ডিগ্ৰী, n/2 × 180 ডিগ্ৰী, n-1 × 180 ডিগ্ৰী, n+2 × 180 ডিগ্ৰী। আৰু কোনটো শুদ্ধ উত্তৰ হ'ব আমি বহুকেইবাৰ আলোচনা কৰিছোঁ, n-2 × 180 ডিগ্ৰী কি হ'ব, এটা বহুভুজৰ অন্তকোণৰ সমষ্টি উলিওৱা সূত্ৰ হ'ব। ঠিক আছে, আগবাঢ়িছোঁ নেক্সট কুৱেশ্যনটোলৈ। নেক্সট কুৱেশ্যনটো কি দিছে ইয়াতে, যে ঘনকৰ কাষ কেইটা আমাক সুধিছে। তো ঘনক যদি আপোনালোকে চাই, ঘনক মানে কি হয় লুডুগুটি হওক বা ঘনক আকৃতিৰ মানে কি হয় বাকচ টাইপৰ কিছুমান বস্তু হ'ব, যদি তাৰ দিশ প্ৰস্থ উচ্চতা সমান হয় আমি বাকচটোকো ক'ব পাৰোঁ, কিন্তু জেনেৰেলি বাকচবিলাক কি হয় আয়ত আকাৰ ঘনক টাইপৰ হয়, হয়নে? গতিকে ঘনক বুলি কওঁতে নিশ্চয়সকলে গমেই পাইছে ঘনকৰ কাষ আৰু আয়ত আকাৰ ঘনকৰ কাষ একেই হ'ব, মানে 12খন কি থাকিব ইয়াতে কাষ থাকিব। গতিকে নিশ্চয় আপোনালোকে সকলোৱে প্ৰশ্নটো বুজিয়েই পাইছে, এনেকুৱা ধৰণৰ প্ৰশ্ন এটা আহিব পাৰে, খুব সম্ভাৱনা আছে এনেকুৱা ধৰণৰ প্ৰশ্ন এটা অহাৰ। নেক্সট কুৱেশ্যনটো চাওক আপোনালোকে, নেক্সট কুৱেশ্যনটোলৈ আমি আগবাঢ়িছোঁ। নেক্সট কুৱেশ্যনটো কি লৈছোঁ ইয়াতে, যে এটা সৰল কোণৰ মাপ কিমান আমাক সুধিছে, খুব সুন্দৰ প্ৰশ্ন। এটা সৰল কোণৰ মাপ যদি আমাক কয় তেতিয়াহ'লে সৰল কোণ মানে কি, যে এটা সৰল ৰেখাত অংকন কৰা কোণ, ঠিক আছে, এইটোকে আমি সৰল কোণ বুলি কওঁ। অৰ্থাৎ ইয়াতে য'তে আমি কোণ নিদিওঁকৈ সেই কোণটোৰ মাপ কিমান হ'ব, সদায় 180 ডিগ্ৰী হ'ব। ঠিক আছে, ক্লিয়াৰ আপোনালোকৰ কনচেপ্টটো। বিন্দু হৈছে কি, এটা 2D চিত্ৰ, এটা 3D চিত্ৰ, এ বি দুয়োটা আৰু এটাও নহয় আমাক সুধিছে। গতিকে বিন্দু কি হ'ব, 2D লিখিব আপোনালোকে নে 3D লিখিব নে 2D 3D দুয়োটাই লিখিব নে এটাও নহয়। তো ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব, এটাও নহয়, কাৰণ বিন্দুক আমি 2D বুলিও ক'ব নোৱাৰোঁ, বিন্দুক আমি 3D বুলিও ক'ব নোৱাৰোঁ, কাৰণ 2D থাকিব হ'ব লাগিলে কি হ'ব লাগিব, তাৰ দিশপ্ৰস্থ থাকিব লাগিব, আৰু 3D হ'ব লাগে দিশপ্ৰস্থৰ লগতে আকৌ উচ্চতাও লাগিব। কিন্তু বিন্দুৰ না দিশ আছে না প্ৰস্থ আছে না কিবা উচ্চতা আছে, এইবিলাক একো নাই, কেৱল মাথো এটা তাৰ স্থিতি আছে, মানে এটা তাৰ লোকেশ্যন আছে, তাত বাহিৰে বেলেগ বিন্দুৰ একো নাথাকে। গতিকে ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব, এটাও নহয় হ'ব। ঠিক আছে, নেক্সট কুৱেশ্যনটোলৈ আমি আগবাঢ়িছোঁ চাওক। দুটা বিন্দুৰ মাজেৰে আঁকিব পৰা ৰেখাৰ সংখ্যা আমাক সুধিছে, গতিকে দুটা বিন্দুৰ মাজেৰে আমি সদায় এডাল কি কৰিব পাৰোঁ, সৰল ৰেখা অংকন কৰিব পাৰোঁ, তাত বাহিৰে বেছি কেতিয়াও অংকন কৰিব নোৱাৰোঁ। আৰু যেতিয়াই আমাক দুটা বিন্দুৰ মাজেৰে আঁকিব পৰা ৰেখা বুলি ক'ব, সৰল বা বক্ৰ ৰেখাৰ কথা ধৰি নিদিব, তেতিয়া আমি সকলোৱে এই সৰল ৰেখাৰ কথাই ক'ব লাগিব, কিয়নো বক্ৰ ৰেখাৰ কথা যদি কেতিয়াবা কুৱেশ্যনত কয় তেতিয়াহ'লে জেনেৰেলি বক্ৰ ৰেখাৰ কথাটো ধৰি দিব, যদি ধৰি নিদিয়ে তেতিয়া সকলোৱে সৰল ৰেখাৰ কথালৈ যাব, মানে ইয়াৰ এ নম্বৰ অপশ্যন শুদ্ধ হ'ব, এডাল সৰল ৰেখা আমি কি কৰিব পাৰোঁ ইয়াত অংকন কৰিব পাৰোঁ। চাওক নেক্সট কুৱেশ্যনলৈ আগবাঢ়িছোঁ, নেক্সট কুৱেশ্যনটো গুৰুত্বপূৰ্ণ কুৱেশ্যন হয়, যে এটা ত্ৰিভুজৰ দুটা বাহুৰ দিশ আমাক কি বুলি কৈছে, এটা ত্ৰিভুজৰ দুটা বাহুৰ দিশ 3 চেণ্টিমিটাৰ আৰু 8 চেণ্টিমিটাৰ বুলি কৈছে। যদি তাৰ তৃতীয় বাহুটো এক্স হয় তেন্তে এক্সৰ মান কিমান হ'ব আমাক সুধিছে, যে আমাক কৈছে এ নম্বৰ অপশ্যনত 5 গ্ৰেটাৰ দেন এক্স, তাৰপিছত 5 গ্ৰেটাৰ দেন 11 বুলি কৈছে, তাৰপিছত আমাক কৈছে যে 0 গ্ৰেটাৰ দেন 11 বুলি কৈছে, তাৰপিছত আমাক কি বুলি কৈছে x<11 বুলি কৈছে। তাৰমানে কথাটো কি জানেনে, যে আমাক কৈছে এনেকুৱাকৈ যে যিটো মানে ত্ৰিভুজৰ বাহুৰ দিশ দিয়া আছে 3 চেণ্টিমিটাৰ আৰু 8 চেণ্টিমিটাৰ, এই যিটো 3 চেণ্টিমিটাৰ আৰু 8 চেণ্টিমিটাৰ দুটা বাহু বুলি কৈছে, 3 নম্বৰ বাহুটো মানে এক্সটো 5 চেণ্টিমিটাৰতকৈ কি হ'ব লাগিব বুলি কৈছে, ডাঙৰ হ'ব লাগিব বুলি কৈছে। ঠিক আছে, তো 5 চেণ্টিমিটাৰতকৈ যদি ডাঙৰ হয়, ধৰি লওক মই যদি 20 চেণ্টিমিটাৰ কৈ দিলোঁ, তো এইটো ত্ৰিভুজৰ বাহু হ'ব পাৰে নেকি, একদম নোৱাৰে। আপোনালোকে চাব পাৰিব যে যেতিয়া যিকোনো ত্ৰিভুজৰ দুটা বাহুৰ যোগফল তৃতীয় বাহুতকৈ কি হ'ব লাগিব, মানে সেই যোগফলটোতকৈ তৃতীয় বাহুটোৰ মান সদায় সৰু হ'ব লাগিব। তাৰমানে বি নম্বৰ অপশ্যনটো যদি চাওঁ, দুটা বাহুৰ যোগফল মানে 5টোতো ইয়াৰ কি
তিনি আঠে কিমান হ'ব এঘাৰ হ'ব হয়নে গতিকে একচুৱেলি তিনি নহয় মানে এইটো পাঁচ নহয় মানে তিনিতকৈ হ'ব লাগিছিল যে কমেও কি হ'ব লাগিব তিনিতকৈ ডাঙৰ হ'ব লাগিব আৰু এঘাৰতকৈ সৰু হ'ব লাগিব ঠিক আছে যিটো এক্সৰ মানটো কি হ'ব লাগিব তিনিতকৈ ডাঙৰ হ'ব লাগিব আৰু এঘাৰতকৈ কি হ'ব লাগিব সি সদায় সৰু হ'ব লাগিব তেতিয়াহে কি হ'ব আমি এটা তাত ত্ৰিভুজ অংকন কৰিব পাৰিম যিটো ত্ৰিভুজত এডাল তিনি আৰু এডাল যদি আঠ হয় আৰু আনডাল যি বাহু সেইটো তিনিতকৈ ডাঙৰ হ'ব লাগিব আৰু আঠতকৈ কি হ'ব লাগিব সদায় সৰু হ'ব লাগিব তেতিয়াহে আমি অংকন কৰিব পাৰিম এটা ত্ৰিভুজ ঠিক আছে নহ'লে আমি কেতিয়াও ত্ৰিভুজ অংকন কৰিব নোৱাৰোঁ মানে ত্ৰিভুজৰ ধৰ্ম উল্টি যাব মানে ঠিক আছে ক্লিয়াৰ আপোনালোকৰ সকলোৰে আগবাঢ়িছোঁ এতিয়া নেক্সট কুৱেশ্যন আগবাঢ়িছোঁ আমি নেক্সট কুৱেশ্যনটোলৈ খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন হয় নেক্সট কুৱেশ্যনটো যে যদি এ বি চি ত্ৰিভুজৰ বি চি মধ্যবিন্দু কে হয় মানে এ বি চি এটা ত্ৰিভুজ ঠিক আছে এ বি চি এটা ত্ৰিভুজ ইয়াৰে কি বুলি কৈছে বি চি মানে এইটো যদি নাম দি লওঁ আমি এ বি চিকে যদি নাম দি লওঁ এই বি চিৰ মধ্যবিন্দু মানে সমাজৰ বিন্দুটো আমি মধ্যবিন্দু বুলি কওঁ এইটো আমাক কি বুলি কৈছে কে বিন্দু বুলি কৈছে তাৰপিছত কি বুলি কৈছে ত্ৰিভুজ এতিয়া মানে কি এই কে মধ্যবিন্দুটো আমাক অংকন কৰি ডাইৰেক্ট দি দিছে এ বি কে মানে এ বি কে এই যিটো ত্ৰিভুজ এ বি কে এইখিনি যি ত্ৰিভুজ এইখিনিৰ যিমান মান এইখিনিৰ এতিয়া সিমানেই মান হ'ব বগৰখিনি যিহেতু কি হয় ই মধ্যবিন্দুত কাটিছে কাটিছেনে কাটা নাই গতিকে এইখিনিৰ কালি কৈছে আমাক বিছ গতিকে গোটেই যিটো ডাঙৰ ত্ৰিভুজটোৰ কালি কিমান হ'ব এইপিনে বিছ হ'লে এইপিনেও বিছ হ'ব মানে বিছ বিছ কিমান হ'ব চল্লিছ কি হ'ব চেণ্টিমিটাৰ স্কুৱেৰ হ'ব ইয়াৰ কালি গোটেই ত্ৰিভুজটোৰ কালি ক্লিয়াৰ বুজি পাইছে আপোনালোকে কনচেপ্টটো কেনেকুৱা যে এ বি চি যিটো ত্ৰিভুজ আছিলে এ বি চি ত্ৰিভুজৰ ই কে হৈছে মধ্যবিন্দু গতিকে এৰ পৰা মধ্যবিন্দু মানে কি এইটো চাইড দুই ভাগে এতিয়া সমান হৈ গ'ল যিহেতু সমাজত বিন্দুটো আছে এতিয়া এইটো চাইডে যদি বিছ মানে বিছ চেণ্টিমিটাৰ মানে বৰ্গ চেণ্টিমিটাৰ যদি তাৰ কালি হয় এইপিনেও বিছ বৰ্গ চেণ্টিমিটাৰ হ'ব গতিকে সৰ্বমুঠ চল্লিছ বৰ্গ চেণ্টিমিটাৰ হ'ব হয়নে ক্লিয়াৰ আপোনালোকৰ নেক্সট কুৱেশ্যনটো চাওক পঁচিছ নম্বৰ কুৱেশ্যন যে বৃত্ত এটাৰ কেন্দ্ৰৰ পৰা চৌব্বিছ চেণ্টিমিটাৰ দূৰত্বৰ জীয়া এডালৰ ওপৰত পাঁচ চেণ্টিমিটাৰ দৈৰ্ঘ্যৰ এডাল লম্ব টনা হ'ল গতিকে বৃত্তটোৰ ব্যাস নিৰ্ণয় কৰিব দিছে আমাক চাওক ইয়াৰ বাবে আমি বৃত্তটো ধুনীয়াকৈ অংকন কৰিব লাগিব ধৰি লওক এইটো বৃত্তৰ কেন্দ্ৰ আৰু ইয়াৰ কিছু দূৰত চৌব্বিছ চেণ্টিমিটাৰৰ এডাল আমি কি কৰিছোঁ জীয়া অংকন কৰিছোঁ আৰু এই জীয়াডালৰ ওপৰত আমি এডাল লম্ব দিছোঁ লম্বডাল কিমান পাঁচ চেণ্টিমিটাৰ মানে লম্বডালৰ পাঁচ চেণ্টিমিটাৰ আৰু এইডাল কিমান বুলি কৈছিলোঁ আমি চৌব্বিছ চেণ্টিমিটাৰ গতিকে চৌব্বিছ চেণ্টিমিটাৰ যিহেতু মাজত আমাৰ লম্ব পৰিছে এইপিনেও বাৰ হ'ব হয়নে গতিকে চাওক এতিয়া আমাক যদি ইয়াৰ পৰা ইয়ালৈ আমাক যদি উলিয়াব দিয়ে ইয়াৰ পৰা ইয়াক লৈ যদি আমাক ৰেখাখিনি উলিয়াব দিয়ে আমি কেনেকৈ উলিয়াম এতিয়া চাওক যদি ইয়াৰ ভূমিটো যদি আমি বাৰ পালোঁ উচ্চতা যদি আমি পাঁচ পালোঁ তেতিয়াহ'লে আমি এই বাহুডাল ধুনীয়াকৈ উলিয়াব পাৰিম কাৰণ পাইথাগোৰাছৰ ধৰ্মমতে আমি উলিয়াব পাৰিম চাওক যে পাইথাগোৰাছৰ ধৰ্মই কি কৈছিলে আমাক ভূমি স্কুৱেৰ যোগ লম্ব স্কুৱেৰ সমান অতিভুজ স্কুৱেৰ মানে পাঁচ পাঁচ গুণ পঁচিছ যোগ বাৰ বাৰ গুণ এশ চৌৰাল্লিছ সমান কিমান হ'ব এই অতিভুজ স্কুৱেৰ হ'ব তাৰমানে ওৱান ছিক্সটি নাইন টু যদি আমি ৰোট কৰি দিওঁ তেতিয়া আমি কিমান পাম উত্তৰ ইয়াৰে তেৰ পাম হয়নে মানে এইখিনিৰ মান আমি কিমান পালোঁ তেৰ পালোঁ আৰু ব্যাসৰ দিশ নিৰ্ণয় কৰিব দিছে ব্যাস মানে কি এই বৃত্তটোৰ গোটেই ইয়ালৈকে যাব চাওক ইয়াৰ পৰা ইয়াৰ মাজলৈকে তেৰ গতিকে ইয়াৰ পৰা ইয়ালৈকে আকৌ তেৰ হ'ব বৃত্তটো গতিকে তেৰ তেৰ কিমান হ'ব ছাব্বিছ চেণ্টিমিটাৰ হ'ব অৰ্থাৎ ইয়াৰ শুদ্ধ উত্তৰ কোনটো হ'ব ডি নম্বৰ অপশ্যনটো হ'ব নিশ্চয় আপোনালোকে বুজি পাইছে অকণমান প্ৰেক্টিছ কৰিব নিজেও খুব সুন্দৰকৈ বুজি পাব আৰু এনেকুৱা ধৰণৰ প্ৰশ্ন অহাৰ খুবেই সম্ভাৱনা আছে নেক্সট কুৱেশ্যনটো চাওক যে তলৰ কোন তো সমকোণী ত্ৰিভুজৰ বাহুৰ দিশ নহয় আমাক সুধিছে সমকোণী ত্ৰিভুজৰ বাহুৰ দিশ হ'ব লাগিলে এইটো মেথডে ইয়াত এপ্লাই হ'ব লাগিব যে সমকোণী ত্ৰিভুজ হ'ব লাগিলে সদায় অতিভুজ স্কুৱেৰ সমান কি আছিলে ভূমি স্কুৱেৰ যোগ লম্ব স্কুৱেৰ হ'ব লাগিব এতিয়া চাওক ইয়াতে পাঁচ স্কুৱেৰ যোগ বাৰ স্কুৱেৰ সমান তেৰ স্কুৱেৰ ঠিকেই আছে এইটো সমকোণী ত্ৰিভুজ তাৰপিছত পাঁচ স্কুৱেৰ যোগ সাত স্কুৱেৰ সমান ন স্কুৱেৰ এইটো নহয় পাঁচ পাঁচ গুণ পঁচিছ সাত সাত গুণ ঊনপঞ্চাছ সমান ন ন গুণ একাশী নহয় মানে চাওক আপোনালোকে পাঁচ পাঁচ গুণ পঁচিছ সাত সাত গুণ ঊনপঞ্চাছ দুইটা যোগ কৰিলে আমি কিমান নাপাম একাশী নাপাম তাৰমানে এইটোৱে কি কৰিব হ'ব সমকোণী ত্ৰিভুজ আমি এইটোৰ দ্বাৰা অংকন কৰিব নোৱাৰোঁ বাকী এই দুটাও যদি চাই আপোনালোকে সমকোণী ত্ৰিভুজে অংকন কৰিব পাৰিব ঠিক আছে আগবাঢ়িছোঁ নেক্সট কুৱেশ্যনটোলৈ নেক্সট কুৱেশ্যনটো চাওক যে এটা সমবাহু ত্ৰিভুজৰ উচ্চতা আমাক দিছে এইবাৰ কিমান বাৰ চেণ্টিমিটাৰ তেতিয়াহ'লে আমাক কৈছে যে এই সমবাহু ত্ৰিভুজটোৰ কি কৰিব দিছে আমাক কালি উলিয়াব দিছে সমবাহু ত্ৰিভুজ মানে কেনেকুৱা আছিলে যাৰ গোটেইকেইটা বাহু সমান আৰু ইয়াৰ যিটো উচ্চতা এই উচ্চতা আমাক কিমান বুলি কৈছে বাৰ চেণ্টিমিটাৰ বুলি কৈছে হয়নে গতিকে আমি এতিয়া কি কৰিব লাগে আমি এতিয়া এই যিটো সমবাহু ত্ৰিভুজ আমাক দিয়া আছে সেই সমবাহু ত্ৰিভুজটোৰ আমি কি কৰিম এতিয়া কালি নিৰ্ণয় কৰিম হয়নে গতিকে কালি কেনেকৈ নিৰ্ণয় কৰিম সমবাহু ত্ৰিভুজৰ আমি সকলোৱে জানো সমবাহু ত্ৰিভুজৰ যেতিয়া আমি কালি নিৰ্ণয় কৰিম তেতিয়া কি আছিলে ইয়াৰ সূত্ৰটো সমবাহু ত্ৰিভুজৰ কালিৰ সূত্ৰটো আছিলে ৰুট থ্ৰী বাই ফ'ৰ এ স্কুৱেৰ আছিলে হয়নে এইটো কি আছিলে সমবাহু ত্ৰিভুজৰ কালি নিৰ্ণয় কৰা সূত্ৰ হয়নে আৰু এই সূত্ৰটোৰ মতে যদি আমি কৰিব যাওঁ তেতিয়াহ'লে চাওক
প্রথমে আমি কি করব লাগিব এই সূত্রটা ইউজ করব যাব লাগিলে প্রথমে আমি কি করব লাগিব যেহেতু ইয়াত উচ্চতা দিয়া আছে উচ্চতার ফলে আমি যাব লাগিব আর সমকোণী কি কম বালো সমবাহু ঠিক আছে সমবাহু ত্রিভুজের উচ্চতা সমান কিমান আসলে রুট থ্রি বাই টু কি আসলে সমবাহু ত্রিভুজের মান আসলে ঠিক আছে রুট থ্রি বাই টু এ কি আসলে সমবাহু ত্রিভুজের মান আসলে গতি রুট থ্রি বাই টু ইকুয়াল যদি বারো হয় তাহলে এর মান আমার কিমান পাম যেটা আমি ধুনকে পাই যাম এর মান আমি কি পাম এই ইয়াতে পূরণ আছে এইপিনে গেলে হরণ হবো হয়নে গতি চাওক এইপিনে যদি যায় হরণ হয় তাহলে কি হবো বারো দুই গুণ হবো চব্বিশ তারপর তলত আহিব কিমান রুট থ্রি ঠিক আছে তলত আহিব কিমান এটা রুট থ্রি আহিব হয়নে গতি এটা চাওক যদি আমি এই রুট থ্রিটো ডাইরেক্টলি নোহা করো তাহলে আমি কি করব পাৰিম এইটোর মান আমি পাই গলো ন আচ্ছা বাৰু অকমান কেতিয়াবা গণ্ডগোল লাগে যায় একোনে বাৰু গণ্ডগোল হোৱা নাই ঠিকই আছে এর মান আমি পালো কিমান টুয়েন্টি ফোর বাই রুট থ্রি পালো গতি আমার কি লাগে এতিয়া কালি উলিয়াব লাগে ন কালি উলিয়াব লাগিলে কি আছে এই সূত্র ব্যবহার করবলগা আছিল তো এই সূত্র যদি আমি ব্যবহার করো রুট থ্রি বাই ফোর এ স্কুয়ার মান কিমান আছে এইটো ন এ স্কুয়ার মানে ডাইরেক্ট আমি এনেকে লিখি দিও যে চব্বিশ পূরণ চব্বিশ তারপর রুট থ্রি পূরণ রুট থ্রি ঠিক আছে আমি স্কুয়ার বনায় দিছো এতিয়া চাওক চারিরে ডাইরেক্টলি কাটি দিছো আমি কোক চব্বিশক কিমান বার দিছো চারিবার কাটি দিছো তারপর এই রুট থ্রিরে এটা রুট থ্রি কাটি দিছো ঠিক আছে কি থাকিল তলত থাকিল এটা রুট থ্রি থাকিল উপর থাকিল চব্বিশ হয়নে আর এই কি থাকিল ছয় থাকিল গতি আমি নিজে এটা রুট থ্রি লগাই লৈছো উপর এটা রুট থ্রি লগাই লৈছো চাওক রুট থ্রি কিমান হবো ডাইরেক্ট তিনি হবো তিনিরে চব্বিশক কিমান বার যাব আট বার যাব হয়নে গতি আট ছয় গুণ কিমান হবো আটচল্লিশ তারপর রুট থ্রি মানে ফোর্টি এইট রুট থ্রি কি হবো ইয়ার শুদ্ধ উত্তর হবো কত আছে শুদ্ধ উত্তর এ নম্বর অপশনটা হবো ক্লিয়ার আপনাদের বুঝি পাইছে নিশ্চয় মানে আশা করছো বুঝি পাইছে অকান টাফ হয় একো নাই বারো অকান ভালকে লাহে লাহে চালে এইবিল পাব প্র্যাকটিস করব খুব প্র্যাকটিস করব এনেকা ধরনের কোয়েশনে আপনাদের দেখবলে পাব চাওক নেক্সট কোয়েশনটলে আমি আগবাড়ি যে এজোপা গছ মাটির পৰা পাঁচ মিটার ওপর ভাঙিল মানে এডাল এনেকা গছ আছিল মানে আঁকি দেখাই দিছো এডাল এনেকা গছ আসে এই গছডাল মাটির পৰা কি হয়েছে চাব এই যেডাল গছ এই গছডাল মাটির পৰা পাঁচ মিটার ওপর কি হয়েছে ভাঙিছে এটা যি ভাঙিল ভাঙার পিছত কি পাঁচ মিটারত ভাঙি গল এনেকুৱাকে এইখিনিত ভাঙি গল ভাঙি কিনে এই মূরটো কত পৰিছে আহি কিনে মাটির পৰা এই বারো মিটার দূরত আহি কিনে পৰিছে এটা আমাক এইখিনির মান সুধিছে ঠিক আছে বুঝি পাইছে এতিয়া আপোনালোকে যে এইখিনিত আহি কিনে মূরটো পৰিছে এইখিনিত ভাঙিছিল এতিয়া আমাক এইখিনির মান সুধিছে যে কিমান দূরত আছে মানে শেষত চাওক যে বারো মিটার দূরত পৰিছে ন গছজোপার প্রকৃত উচ্চতা আমাক সুধিছে বাৰু যে এইখিনি যদি আমি থিয় করে দিও এইডাল গছডাল যিমান হব এইডাল যদি আমি থিয় করে দিও তেতিয়াহলে আমাক সুধিছে যে গোটেই গছডালের উচ্চতা কিমান হব আমাক সুধিছে গতি আমি এইখিনি ভাঙাখিনির মান উলিয়াব লাগিব গতি এইকেইডাল যদি পাঁচ হয় এইখিনি যদি বারো হয় এইডাল কিমান হবো তেরো হবো আমি বহুতবার করছো গতি এই পাঁচর যেটা তেরোটো যোগ করে দিম কিমান হবো তেরোয় পাঁচে কিমান হবো ওঠেরো হবো হয়নে গতি ওঠেরো কি হবো ইয়ারে শুদ্ধ উত্তর হবো কেনেকে তেরো পালো মই বহুত কেবার বুঝাই দিছো পুনর্বার বুঝাই দিছো যেহেতু এই সমকোণী ত্রিভুজের আকৃতিত পরিছে গতি ফাইভ স্কুয়ার যোগ বারো স্কুয়ার সমান কি হবো এইডালের স্কুয়ারের সমান হবো ঠিক আছে গতি ফাইভ স্কুয়ার বারো স্কুয়ার কিমান হবো এশ উনসত্তর হবো আর এইটুক যেটা রুট করে দিব আপনাদের কিমান পাব তেতিয়া তেরো পাব ঠিক আছে ক্লিয়ার আপনাদের সকলে বুঝি পাইছে খুব ধুনিয়া প্রশ্ন হয় খুব গুরুত্বপূর্ণ প্রশ্ন হয় এনেকা ধরনের প্রশ্ন পরীক্ষা ধরার খুবই সম্ভাবনা থাকে আগবাড়ি এটা নেক্সট কোয়েশন বন্ধুসকল চাওক খুব ধুনিয়া আর খুব গুরুত্বপূর্ণ প্রশ্ন এই যে যদি এটা আয়তর দিখ চল্লিশ সেন্টিমিটার আর তার অতিভুজ যদি একচল্লিশ সেন্টিমিটার তেতিয়া তার কালি কিমান হবো আমাকে সুধিছে চাওক এইটাও খুব সুন্দর হয় আপনাদের যদি কিবা একো মেথড বা সূত্র যদি না জানে তাহলে সিধা সিধা আয়ত আঁকি লোক এনেকাকে এই আয়ত এটা আয়তর এইডাল কি হব দিখ এডালের মান কিমান চল্লিশ এইডাল কি হব কর্ণ এইডালের মান কিমান বলে একচল্লিশ এটা চাওক এই বাকিখিনি বাদ দিয়ক এইখিনি কিমান হব এটা কি হব এটা সমকোণী ত্রিভুজত পড়ি গল এটা আপনাদের যদি এই প্রস্থর মান উলিয়াবলে ধুনকে উলিয়াব কেনেকে উলিয়াব যে এই যে একচল্লিশ স্কুয়ার একচল্লিশ স্কুয়ার সমান কিমান হব চল্লিশ স্কুয়ার যোগ প্রস্থ স্কুয়ার হব মানে এই যদি আমি একো নাই মানে এখানে যদি এক্স বলে ধরো এক্স স্কুয়ার প্লাস ফোর্টি স্কুয়ার সমান ফোর্টি ওয়ান স্কুয়ার তো আমার কি হয়ে যাবে এক্সর মান ওলাই যাব এক্স স্কুয়ারের মান ধুনকে উলিয়াব কেনেকে উলিয়াম আপনাদের সব খুব ধুনিয়া প্রশ্ন হয় আর এনেকা ধরনের প্রশ্ন কিন্তু পরীক্ষা অহার খুবই সম্ভাবনা আছে মানে একদম এটা নয় এটা কিন্তু আপনাদের এনেকা ধরনের প্রশ্ন দেখব পাবই মানে পাইথাগোরাসর ধর্ম ইউজ করে কিনে আপনাদের উলিয়াব দিয়া প্রশ্ন আপনাদের এটা হলেও করব লাগবে এটা এই প্রশ্নটা যদি আপনাদের করে তাহলে কেনেকাকে করব প্রথমে চল্লিশ চল্লিশ গুণ আপনাদের উলিয়াই লোক চল্লিশ চল্লিশ কিমান হবো যে চারি চারি গুণ ষোলো হয়নে চারি চারি গুণ ষোলো তারপর এইপিনে দুটা শূন্য লগাই দিলে তো এইপিনে তো এক্স স্কুয়ারটো আছে ইয়ে তারপর সমান একচল্লিশ একচল্লিশ গুণ আপনাদের করে দিয়ক যেটা আপনাদের একচল্লিশ একচল্লিশ করব তো কিমান হবো একচল্লিশ একচল্লিশ গুণ হবো ষোলোশ একাশি হবো হয়নে ষোলশ একাশি হব গতি যদি আপনাদের এটা কি বলে কয় ইয়ারে কি এক্স স্কুয়ারের মান উলিয়াব এই ইয়াতে যোগ আছে এপিনে গেলে বিয়োগ হব তার মানে একাশি থাকবে একাশিক যেটা আপনাদের রুট কৰি দিব কিমান পাব ন পাব হয়নে অর্থাৎ আমি গম পালো যে এই যে কি আসে এই যে আয়ত আসে আয়তর
দিক কিমান চল্লিশ আর প্রস্থ কিমান পালো আমি ন পালো গতিকে ইয়ার যেটো কালি আয়তর কালি কি হবো দিক পূরণ প্রস্থ গতিকে ন পূরণ চল্লিশ চল্লিশ নগুণ কিমান হবো ন চারি গুণ ছয়ত্রিশ তারপর শূন্য তিনশো ষাঠি কত হবো উত্তর বি নম্বর অপশনটো মানে তিনশো ষাঠি বর্গ সেন্টিমিটার হবো ইয়ার শুদ্ধ উত্তর মানে আশা করছো আপনাদের বুঝি পাইছে অকমান টাপ যেন আপনার হয়তো কিছু লাগিছে কিন্তু যিসকলে রেগুলার ক্লাসসমূহ করে আছে তেওঁলোকৰ সাগে টাপ যেন লাগা নাই খুব সুন্দরে হয় প্রশ্নসমূহ কিন্তু এনেকুৱা ধরনের প্রশ্ন আপনাদের দেখি পাব পরীক্ষা বেলেগ প্রশ্ন হয়তো ঠিক তেনেকুৱাকে নাহে আৰু এটা বস্তু আপনাদের মন করব যে একদম সহজ প্রশ্ন পরীক্ষাত নিদিয়ে আৰু একদম টান নিদিয়ে বাৰু সেইটোও নাভাবিব যে বহুত টান প্রশ্ন দি দিব আপনার তেনেকুৱাও নহয় মুঠতে মিডিল টাইপের কোয়েশন এখানে আপনার দি দিব যত সহজও থাকিব টানও থাকিব অকমান তেনেকুৱা ধরনের থাকিব এতিয়া চাওক যে এটা সমবাহু ত্রিভুজ এটা বর্গক্ষেত্র এটা সুষম সরভুজ এটা সুষম অষ্টভুজ প্রত্যেকরে পরিসীমা আমাক একে বলে কৈছে আৰু কার কালি বেছি হবো আমাক সুধিছে এতিয়া এই ক্ষেত্রে আপনাদের সকলে মনত রাখব যে যার বাহুর মান বেছি তার কালি সদায় বেছি মানে অষ্টভুজর কালি কি হব সদায় বেছি হব বাকি সরভুজ বর্গ ত্রিভুজ এইবিলাকর বাহু যেহেতু কম ইয়ার কালিও কম হব কারণ যার বাহু বেছি তার কালিও বেছি যদি তার পরিসীমা সমান হয় তেতিয়াহে কিন্তু দেই যদি একেই দুটা চিত্র ধরে লোক আপনাদের একটা সমবাহু ত্রিভুজ ললে এটা আপনাদের বর্গ ললে দুইটারে পরিসীমা দুটা একে একে যদি আপনাদের কালি উলিয়াব দে ডেফিনেটলি কি হব বর্গর কালি বেশি হব কারণ বর্গত বাহুর সংখ্যা বেশি আছে আর সেই ধরনের আপনাদের ইয়ার শুদ্ধ উত্তরবিলাক করে যাব নেক্সট কোয়েশনলে আমি আগবাড়িছো চাওক নেক্সট কোয়েশনটো কি লৈছো যে এটা আয়তীয় ঘনকৰ দিক প্রস্থ আৰু উচ্চতা ক্রমে কিমান বুলি কৈছে ষাঠি চেণ্টিমিটাৰ পঞ্চাশ চেণ্টিমিটাৰ আৰু চল্লিশ চেণ্টিমিটাৰ এতিয়া আমাক কৈছে যে সেই যিটো আয়তীয় ঘনক সেই আয়তীয় ঘনকটোৰ ধাৰণ ক্ষমতা আমাক উলিয়াব দিছে খুব সুন্দৰ প্রশ্ন আৰু সিলেবাসত ধৰিয়ে দিছে আমাক ধাৰণ ক্ষমতা উলিয়াব আমি লাগিব এটা হলে প্রশ্ন আহিব ধাৰণ ক্ষমতাৰ পৰা এতিয়া ধারণ ক্ষমতা উলিয়াব লাগিলে আমি কি করব লাগিব আয়তন উলিয়াব লাগিব আর ঘনক আয়তীয় ঘনকর আয়তন কি আছিল এল ইনটু বি ইনটু এইচ আসলে হয়নি এল ইনটু বি ইনটু এইচ আসলে কি আয়তীয় ঘনকর আয়তন এতিয়া গোটেকেইটা পূরণ করলে কিমান হব ষাঠি পূরণ পঞ্চাশ পূরণ চল্লিশ কিমান হব এটা দুটা তিনটা শূন্য আপনাদের ধুনিয়াকে লগাই দিয়ক তারপর কিমান হব ছয় পাঁচ গুণ ত্রিশ ত্রিশ চারি গুণ কিমান হব একশো বিশ হয়নে মানে আমি কিমান পালো একক দশ শতক হাজার অজুত লাখ ন এক লাখ বিশ হাজার আমি ঘন সেন্টিমিটার পালো গতিকে আমি সকলে জানো এক হাজার ঘন সেন্টিমিটারত এক লিটার হয় গতিকে ইয়াক আমি এক হাজারে হরণ করে দিম ঠিক আছে এক হাজারে হরণ করলে কিমান হবো এই দুটা এইটো এইটো শূন্য কাটি দিলে কিমান থাকিল একশো বিশ লিটার হব ঠিক আছে একশো বিশ লিটার কত আছে বি নম্বর অপশন টুত আছে মানে একশো বিশ লিটার কি হব সেই পাত্রটোত পানি বা কিবা তেনেকুৱা ধরনের পনিয়া বস্তু তাতে ধরব ঠিক আছে ক্লিয়ার আপনাদের বুঝি পাইছে ধুনিয়াকে নেক্সট কোয়েশনলে আমি আগবাড়িছো চাওক নেক্সট কোয়েশনটো গুরুত্বপূর্ণ হয় বত্রিশ নম্বর কোয়েশন যে এটা টেঙ্কির জোখ আমাক কৈছে দুই মিটার পূরণ এক দশমিক পাঁচ মিটার পূরণ এক মিটার হলে সেই টেঙ্কির পানিরে এখন ঘরের মানুষ কিমান দিন চলিব যদি মানুষ ঘরের দৈনিক পানির খরচ সাতশ পঞ্চাশ লিটার হয় খুব গুরুত্বপূর্ণ প্রশ্ন প্রথমে আপনারা কি করক টেঙ্কিটোর আয়তন উলিয়াই দিয়ক টেঙ্কির আয়তন কিমান হব এই গোটেকেইটা পূরণ দুই আর দেড় পূরণ করলে কিমান পাব আপনাদের দুই দেড় গুণ আপনাদের পাব তিনি তারপর তিনি এক গুণ কিমান হব তিনি অর্থাৎ কিমান হব আপনাদের যে টেঙ্কির কথা দেখেছে টেঙ্কির আয়তন কিমান পালে তিনি মিটার কিউব পালে তিনি মিটার কিউবত কিমান পানি ধরব এক মিটার কিউবত এক কিলোলিটার গতিকে তিনি মিটার কিউবত কিমান হব তিনি কিলোলিটার অর্থাৎ ইয়াতে কিমান পানি ধরব তিনি হাজার লিটার পানি ধরব আর একদিনত কিমান পানি লাগে এঘর মানুষক একদিনত লাগে সাতশ পঞ্চাশ লিটার পানি একদিনত লাগে গতিকে ইমানখিনি পানিক যদি আমি হরণ করে দিও সাতশ পঞ্চাশে কিমান হব শূন্য শূন্য আমি কাটি দিলো তারপর কিহেরে কাটক পঁচিশে কাটি দিয়ক পঁচিশ তিন গুণ পঁয়সত্তর পঁচিশে এইটুক কাটি দিয়ক পঁচিশ এক গুণ পঁচিশ তার পঁচিশ দুগুণ পঞ্চাশ তিনিরে বারো কিমান বাজাব চারি বাজাব তার মানে আমি গম পালো চারিদিন চলিব ঠিক আছে ক্লিয়ার বুঝি পাইছে আপনাদের আমি দেখিছে কোনো সূত্র আমি ইউজ করা নাই মানে ইউজ করা নাই মানে কেনেকুৱা আমি মুখস্থই রাখি লৈছো কেনেকুৱা ইয়াতে যে টেঙ্কির আয়তন উলিয়াব সূত্রটো আমি সকলে জানো আমি গোটেইকেইটা পূরণ করব লাগে দিক প্রস্থ উচ্চতা আর যেটো আয়তন পাম তারপরা আমি গমে পাইছো মানে কেনেকুৱা তিনি মিটার কিউব মানে তিনি হাজার লিটার ধরব এক মিটার কিউব মানে কিমান হয় এক হাজার লিটার ধরে তার মানে এক মিটার কিউব সমান এক কিলোলিটার তার ধারণ ক্ষমতা ঠিক আছে ক্লিয়ার আপনার সকলরে ক্লিয়ার এতিয়া মই আশা করছো আপনাদের ধুনিয়াকে বুঝিও পাইছে আর ভিডিওটো বহুত দীঘলীয়া হবলে গৈ আছে আর দীঘলীয়া অলরেডি হয়েছেই কেন আমি পঞ্চাশটা কোয়েশন যেহেতু কভার করছো গতিকে ডেফিনেটলি ভিডিওটো দীঘলীয়া হবই আর যদি আপনাদের আটাইকেইটা কোয়েশন আজি ভালকে করে তেতিয়াহলে পরীক্ষাত একদম একো চাব নালাগে আজিৰ পৰা আপোনালোকে সিধাই যিকোনো জ্যামিতিৰ কোৱেশ্চনে কৰিব পাৰিব আৰু এই ক্ষেত্ৰত আপোনালোকক পুনৰ এটা কথা ক'ব ওলাইছোঁ যে বন্ধুসকল যদি আপোনালোকৰ কোনোবা সামৰ্থ্যৱান ব্যক্তি আছে আৰু যিসকলে জ্ঞানজ্যোতি লৈ আৰ্থিক বৰঙণি বা আৰ্থিক সহায় আগবঢ়াব বিচাৰে তেওঁলোকে আৰ্থিক সহায় আগবঢ়াব বিচাৰে অলৰেডি অন্য কিছুমান মহান ব্যক্তিয়ে জ্ঞানজ্যোতি ইউটিউব চেনেললৈ আৰ্থিক সহায় আগবঢ়াইছে কাৰণটো কেনেকুৱা জানেনে যে যিহেতু শিক্ষামূলক চেনেলবিলাকৰ ভিউজবিলাক তেনে নগণ্য হয় আৰু তেনে নগণ্য ভিউজত ইউটিউবৰ ফালৰ পৰাও তেনে কোনো বিশেষ ধরনের
ফাইনেন্সিয়াল পেকেজ আগনবঢ়ায়। গতিকে যদি আপোনালোকে বিচাৰে যে আপোনালোকৰ তৰফৰ পৰা যিয়ে মানে সাধ্য অনুসৰি যিয়ে নহওক কিয় যদি ফাইনেন্সিয়াল কিবা হেল্প কৰিব বিচাৰে তেতিয়াহ'লে হেল্প কৰিব পাৰে। ডেছক্ৰিপশ্যনত গোটেই ডিটেইলছ দিয়া আছে, গুগল পে' হওক বা বেংকৰ ডিটেইলছ হওক গোটেইখিনি ডিটেইলছ মানে ডেছক্ৰিপশ্যনত দিয়া আছে, আপোনালোকে তাৰ পৰা পোনে পোনে হেল্প কৰিব পাৰে। ঠিক আছে, আৰু এতিয়া আমি আগবাঢ়িছোঁ ইয়াৰ নেক্সট কুৱেশ্যনটো খুব সুন্দৰ আৰু গুৰুত্বপূৰ্ণ প্ৰশ্ন হয় যে এটা বাকচৰ আয়তন আমাক দি দিছে, বাকচৰ আয়তন কিমান বুলি কৈছে যে 3600 ঘন চেণ্টিমিটাৰ, আৰু যদি তাৰ দিগ আৰু প্ৰস্থৰ অনুপাত আমাক 3:4 দি দিছে তেতিয়া তাৰ উচ্চতা যদি আমাক 12 চেণ্টিমিটাৰ বুলি কয়, দিগ আৰু প্ৰস্থৰ কথা কোৱা নাই, কেৱল প্ৰস্থ আমাক উলিয়াব দিছে, ইয়াৰ প্ৰস্থ কোনটো হ'ব চাওক, যে আমাক দিগ আৰু প্ৰস্থৰ অনুপাত বুলি কৈছে 3:4 হয়নে, আৰু উচ্চতা 12 চেণ্টিমিটাৰ। গতিকে আমি দিগ প্ৰস্থটো যদি 3x আৰু 4x হিচাপে ধৰোঁ আৰু যদি ইয়াৰ লগত আমি কি কৰি দিওঁ 12 চেণ্টিমিটাৰ পূৰণ কৰি দিওঁ তেতিয়া আমি কিমান পাম 3600 পাম, পামনে আমি কিমান পাম তেতিয়া 3600 পাম। এতিয়া চাওক যে 3x 4x দুটা এক্স থকা ৰাখি গতিকে 3×4 আমি 12x ৰাখি ললোঁ, এইটো ইয়াতে কি হৈ আছে 12টো ইয়াতে পূৰণ হৈ আছে, গোটেইখিনিৰ লগত পূৰণ হৈ আছে, সেইপিনে গ'লে কি হ'ব 12টো হৰণ হ'ব, তাৰমানে 3600ক যেতিয়া 12ৰে হৰণ কৰিম তেতিয়া আমি কিমান পাম 300 পাম, পামনে 3600ক 12ৰে হৰণ কৰিলে আমি 300 পাম, গতিকে 12টো উঠি গ'ল। এতিয়া 12x মানে 300, গতিকে x মানে কিমান হ'ব, এতিয়া চাওক 12x মানে যদি 300 হয় তেতিয়া x মানে কিমান হ'ব, আমি 12ৰে চিধাই আপোনালোকে ইয়াক কাটি দিয়ক কিমান যাব 12 2 গুণ কিমান হ'ব 12 2 গুণ 24 কিমান ৰল 6 ৰল, 12 5 গুণ কিমান হ'ব 60 হ'ব, তাৰমানে আমি x-ৰ মান কিমান গম পালোঁ, x-ৰ মান আমি গম পালোঁ যে 25। ঠিক আছে, তো x-ৰ মান যদি 25 হয়, x-ৰ মান একচুৱেলি 25 নহয়, অকণমান কিবা এটা বস্তু ইয়াতে গণ্ডগোল হৈছে, আপোনালোকে চাওক যে ইয়াতে যি 3x আছে আৰু 4x আছে গতিকে x-x দুটা পূৰণ কৰিলে x² হ'ব, গতিকে x² সমান 25 হ'ব। ঠিক আছে, তো x² সমান 25 হ'লে x মানে কিমান হ'ব 5 হ'ব, হয়নে নহয়, তো x-ৰ মান আমি 5 পালোঁ, আৰু x-ৰ মান 5 মানে কিমান x যদি আমি মানটো 5 ধৰোঁ তেতিয়াহ'লে দিক কিমান আছিল 3x, প্ৰস্থ কিমান আছিল 4x, গতিকে 3×5 কিমান হ'ব 15, 4×5 কিমান হ'ব 20, মানে ইয়াৰ শুদ্ধ উত্তৰ কোনটো হ'ব, এইটো যিহেতু প্ৰস্থ আছিলে তো 20 হ'ব, অৰ্থাৎ চি নম্বৰ অপশ্যনটো কি হ'ব ইয়াৰ শুদ্ধ উত্তৰ হ'ব। ঠিক আছে, বুজি পাইছে আপোনালোকে সকলোৱে, আগবাঢ়িছোঁ নেক্সট কুৱেশ্যনটোলৈ। খুব সুন্দৰ প্ৰশ্ন এইটো যে এটা আয়তীয় ঘনকৰ দিক প্ৰস্থ উচ্চতাৰ অনুপাত ক্ৰমে 2:3 আৰু 4:4 বুলি কৈছে, আৰু ইয়াৰ মুঠ পৃষ্ঠকালি আমাক কৈছে, মুঠ পৃষ্ঠকালি 1300 বৰ্গমিটাৰ, গতিকে পাৰ্শ্ব পৃষ্ঠকালি আমাক উলিয়াব দিছে, গতিকে ঘনকৰ যিটো মুঠ পৃষ্ঠকালি আমি কেনেকৈ উলিয়াওঁ 2×LB+BH+LH এনে এনেকুৱা আছিলে, BH+LH এইটো আছিলে ইয়াৰ কি মুঠ পৃষ্ঠকালি উলিয়াব, আৰু মুঠ পৃষ্ঠকালি কিমান দিছে আমাক 1300 দিছে, গতিকে আমি চাওক 2টো ডাইৰেক্ট ইয়াৰ পৰা পূৰণটো ইপিনে যদি আনো হৰণ হৈ যাব, 1300ক 2ৰে হৰণ কৰিলে কিমান হ'ব 650 হ'ব। আচ্ছা, এতিয়া চাওক আমি L×B মানে কি আছিলে, এইকেইটা যি অনুপাতকেইটা আছে অনুপাতকেইটা আমি ডাইৰেক্টলি ধৰি লওক এনেকৈ 2x 3x আৰু 4x আপোনালোকে এনেকৈ ধৰি লওক, এতিয়া L×B মানে কি এই দুটা হ'ব, তো 2×3 গুণ কিমান হ'ব 2×3 গুণ কিমান হ'ব, এতিয়া 6x² হ'ব, হয়নে 6x² হ'ব, তাৰপিছত BH মানে এই দুটা 4×3 গুণ কিমান 12x² হ'ব, তাৰপিছত LH মানে এই দুটা প্ৰথমটো আৰু শেষৰটো 8x² হ'ব। ঠিক আছে, 8x², এতিয়া গোটেইকেইটা কিমান হ'ব 26x² হ'ব, সমান কিমান 650, হয়নে ক্লিয়াৰ আপোনালোকৰ। এতিয়া x² সমান কিমান হ'ব 26×650ক আপোনালোকে হৰণ কৰি দিয়ক, 26×650ক হৰণ কৰিলে আপোনালোকৰ কিমান বাৰ যাব, যে যেতিয়া আপোনালোকে 26×650ক কাটিব তেতিয়া কিমান বাৰ যাব 25 বাৰ যাব চাগে নেকি, 25 বাৰ যাব, হয়নে 25×26×650 হ'ব চাগে। ঠিক আছে, তো x² মানে যদি 25 হয় x-ৰ মান কিমান হ'ব বোলে 5 হ'ব, এতিয়া x-ৰ মান 5 হ'লে আমাক কি লাগে, এতিয়া পাৰ্শ্ব পৃষ্ঠকালি লাগে, গতিকে আমি যদি কি বুলি কয় ঘনকৰ আয়তীয় ঘনকৰ যদি পাৰ্শ্ব পৃষ্ঠকালি উলিয়াওঁ তেতিয়া কি আছিলে, আয়তীয় ঘনকৰ পাৰ্শ্ব পৃষ্ঠকালি আছিলে যে 2×L+B×H আছিলে, এইটো আছিলে। ঠিক আছে, গতিকে LBH-ৰ আমি মান উলিয়াব লাগিব, এইটোতো LBH-ৰ মান হয়, এইটো ৰেচিঅ' হৈ আছিল, গতিকে মান উলিয়াব লাগিলে কি হ'ব চাওক যে 2x x-ৰ মান 5, গতিকে 2x মানে 10, 3x মানে 15, 4x মানে 20, তাৰমানে আমি দিক প্ৰস্থ উচ্চতা পাই গ'লোঁ। এতিয়া চাওক 2 পূৰণ দিক যোগ প্ৰস্থ 10×15 কিমান হ'ব 25 যোগ পূৰণ হ'ব ন 20 আছে ন, গতিকে 25×2 = 50, 50×20 = কিমান হ'ব 1000। ঠিক আছে, কিমান পালোঁ আমি 1000 m² ক'ত আছে, এ নম্বৰ অপশ্যনটো আছে। ঠিক আছে, ক্লিয়াৰ আপোনালোকে বুজি পাইছে ধুনীয়াকৈ, নেক্সট কুৱেশ্যনলৈ আগবাঢ়িছোঁ চাওক, ভাগত ধৰি গৈছে বাৰু। এটা ৰম্বাছৰ কৰ্ণৰ দিশ 10 cm আৰু 14 cm হ'লে ৰম্বাছৰ কালি আমাক সুধিছে, ৰম্বাছৰ আমি কালি কেনেকৈ উলিয়াওঁ 1/2×D1×D2 এইটো আছিলে সূত্ৰ, হয়নে, গতিকে হাফটো হাফে থাকক, D1-ৰ মান কিমান 10, D2-ৰ মান কিমান 14, গতিকে 2×10 কিমান বাৰ যাব 5 বাৰ যাব, 14×5 কিমান হ'ব 70 cm² হ'ব, অৰ্থাৎ বি নম্বৰ অপশ্যনটো ইয়াৰে শুদ্ধ উত্তৰ হ'ব। নেক্সট কুৱেশ্যনলৈ আমি আগবাঢ়িছোঁ চাওক, খুবেই গুৰুত্বপূৰ্ণ কুৱেশ্যন হয় নেক্সট কুৱেশ্যনটো, যে পঞ্চভুজ আকৃতিৰ পিৰামিডৰ
ত্ৰিভুজাকাৰ তলৰ সংখ্যা আমাক সুধিছে, মানে তল মানে আপোনালোকে মনত ৰাখিব সদায় ফেচৰ কথা কৈছে, যে এটা পঞ্চভুজ আকৃতিৰ পিৰামিডৰ মানে ত্ৰিভুজ আকৃতিৰ ফেচ কেইখন আছে ইয়াত যদি আপোনালোকক উলিয়াব দিয়ে তেতিয়াহ'লে আপোনালোকে সকলোৱে ক'ব লাগিব যে কেইখন থাকে পঞ্চভুজ আকৃতিৰ যদি পিৰামিড হয় তেতিয়া তাত পাঁচখন থাকিব ত্ৰিভুজ আকৃতিৰ তল। ঠিক আছে, ক্লিয়াৰ, আপোনালোকে বুজি পাইছে এইখিনিও। নেক্সট যদি আমি নেক্সট প্ৰশ্নটো চাওঁ তেতিয়াহ'লে দেখিছোঁ যে ত্ৰিভুজৰ পিৰামিডৰ শীৰ্ষ বিন্দু কেইটা আমাক সুধিছে, ত্ৰিভুজ আকৃতিৰ পিৰামিডৰ শীৰ্ষ বিন্দু আমাক কেনেকুৱা জানেনে, মই চিত্ৰটো আঁকি দিছোঁ চাওক, এটা ত্ৰিভুজ এনেকুৱা, যেনেকুৱা ত্ৰিভুজ নাকি কয় এনেকুৱা, এইটো যদি পিৰামিড বনাব লাগে এনেকুৱা হ'ব পিৰামিডটো, এনেকুৱা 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 হ'ব। এতিয়া ইয়াতে কেইটা শীৰ্ষবিন্দু আছে, এটা দুটা তিনিটা চাৰিটা, ঠিক আছে, কেইটা চাৰিটা। আপোনালোক যদি কয় পঞ্চভুজ আকৃতিৰ মানে যদি আপোনালোকক এনেকুৱা শীৰ্ষবিন্দু উলিয়াব দিয়ে তাত কেইটা হ'ব, আপোনালোকে তেনেকুৱা পঞ্চভুজ আপোনালোকে এনেকুৱা বনাই ল'ব পাৰে, আপোনালোকে এনেকুৱা এখন পঞ্চভুজ বনাই ল'লে, এইটো পঞ্চভুজ, এতিয়া এই পঞ্চভুজটো আপোনালোকে যদি পিৰামিড টাইপ বনাই লয় যেনেকুৱাকৈ বনাই ল'ব পাৰে আপোনালোকে, এইটো এনেকুৱাকৈ বনাই ল'ব পাৰে, ঠিক আছে, এনেকুৱাকৈ বনাই ল'ব পাৰে। এতিয়া কেইটা হ'ব ইয়াতে, এটা দুটা তিনিটা চাৰিটা পাঁচটা ছয়টা হ'ব, ঠিক আছে। তো পঞ্চভুজ আকৃতিৰ যদি পিৰামিড এটাৰ শীৰ্ষবিন্দু উলিয়াব দিয়ে তেতিয়া তাত কেইটা হ'ব, ছয়টা হ'ব, ঠিক আছে। আৰু ত্ৰিভুজ আকৃতিৰ পিৰামিডত কেইটা আছে, চাৰিটা আছে, ঠিক আছে। ইমানখিনিলৈকে আপোনালোকে বুজি পাইছে সকলোৱে, এই দুটা কুৱেশ্যন খুবেই গুৰুত্বপূৰ্ণ হয়, এনেকুৱা ধৰণৰ কুৱেশ্যন এটা হোৱাৰ সম্ভাৱনা বহুত আছে। মই আশা কৰিছোঁ আপোনালোকে বুজি পাইছে কুৱেশ্যনটো। এতিয়া আগবাঢ়িছোঁ ইয়াৰ নেক্সট কুৱেশ্যন, নেক্সট কুৱেশ্যনটো কি লৈছোঁ যে এটা আয়তৰ দিশ প্ৰস্থ ক্ৰমে 12 চেণ্টিমিটাৰ আৰু 5 চেণ্টিমিটাৰ আমাক সুধিছে যে আয়তৰ কৰ্ণ কিমান। চাওক ধুনীয়াকৈ কৰিব পাৰিব, আয়তৰ কৰ্ণ কেনেকৈ উলিয়াব, এইটো কিমান 12, এইটো কিমান 5, গতিকে এইডালৰ কিমান জানে আপোনালোকে, 12 5 12 5 আমি বহুতবাৰ কৰিলোঁ, ইয়াত নকৰিলে হ'ব কিমান হ'ব, 13 হৈ যাব, কাৰণ এই কৰ্ণ স্কুৱেৰ সমান কি হ'ব, দিক স্কুৱেৰ যোগ প্ৰস্থ স্কুৱেৰ, গতিকে 13 পাই যাম আমি ইয়াৰ শুদ্ধ উত্তৰ। কৰি কিনে আমি সময়খিনি নেখেদাওঁ, কাৰণ বহুতবাৰ আমি কৰিছোঁ একেই প্ৰশ্নটোৱে। নেক্সট কুৱেশ্যনটো চাওক কি লৈছোঁ যে এখন আয়তাকাৰ পথাৰৰ দিশ কিমান বুলি কৈছে, 300 মিটাৰ আৰু প্ৰস্থ কি হ'ব ইয়াৰ 3/2 অংশ, তাৰমানে কি 3/2 অংশ মানে হৈছে 300 ৰ 3/2 মানে কি 200 মিটাৰ, হয়নে নহয়, মানে আমি দিশ পালোঁ 300 মিটাৰ, প্ৰস্থ পালোঁ 200 মিটাৰ, গতিকে গোটেই পথাৰখনৰ কি হ'ব, যিটো কালি হ'ব কিমান হ'ব, 3 × 6, তাৰপিছত 2 × 2 = 4, ঠিক আছে। আমি ইমান কি পালোঁ ইয়াৰে বৰ্গমিটাৰটো কি পালোঁ, এইটো আমি পালোঁ পথাৰখনৰ কালি, ঠিক আছে। নেক্সট আমাক কি কৈছে জানেনে, নেক্সট কুৱেশ্যনটো চাওক যে পথাৰখনৰ ভিতৰেদি এটা ৰাস্তা গৈছে 10 মিটাৰৰ ৰাস্তা, আপোনালোকে দেখিছে এইটো ৰাস্তা গৈছে এনেকৈ চাৰিওফালে, এতিয়া আমাক কৈছে যে এই ভিতৰৰ যিখিনি অংশ সেইখিনি কৈছেনে নহয় বাৰু, ৰাস্তাটোৰ কালি উলিয়াব দিছে, এই যিটো ৰাস্তাটোৰ আমাক কালি উলিয়াব দিছে, কেনেকৈ উলিয়াম, প্ৰথমে আমি এতিয়া কি কৰিম, ৰাস্তাটোক বাদ দি কিনে যিখিনি ভিতৰৰ অংশখিনি কালি আমি উলিয়াই ল'ম, 10টো মাইনাছ কৰি দিয়ক, আপোনালোকে দীঘৰ পৰা 10 মাইনাছ কৰি দিয়ক, 300 আছিল আগতে, 10 ইপিনে মাইনাছ কৰি দিয়ক দিশটো, কাৰণ এইখিনিয়ে হ'ল ন দিশ, এতিয়া মাজতখিনি হ'লে এইখিনি হ'ব, ইপিনে 10 ৰৈ গ'ল, ইপিনে 10 ৰৈ গ'ল, মানে 20 ৰৈ গ'ল, 300ৰ পৰা যদি 20 বিয়োগ কৰে কিমান হ'ব, 280 হ'ব, একেদৰে প্ৰস্থ যদি চাই ইপিনে যদি 10 বিয়োগ কৰে কিমান হ'ব, 180 হ'ব, এতিয়া 180 আৰু 28 যেতিয়া আপোনালোকে পূৰণ কৰিব তেতিয়া কিমান পাব, 180 28 পূৰণ কৰিলে 504 পাব, হয়নে, 504 00 দুটা লগাই দিয়ক ইয়াৰ লগত, এতিয়া আপোনালোকে এই 60,000ৰ পৰা 50,400 বিয়োগ কৰি দিয়ক কিমান পাব, আপোনালোকে 10 × 4 গ'লে কিমান 6, তাৰপিছত ইয়াতে কিমান থাকিল 9 0 গ'লে 9, ঠিক আছে, 9600 বৰ্গমিটাৰ কি হ'ব, ৰাস্তাটোৰ কালি হ'ব, ঠিক আছে, বুজি পাইছে। মই আশা কৰিছোঁ আপোনালোকক কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিলে আপোনালোকে পৰীক্ষাত পাৰিব। নেক্সট কুৱেশ্যন চাওক, নেক্সট কুৱেশ্যনটো গুৰুত্বপূৰ্ণ কুৱেশ্যন যে এখন বৰ্গাকাৰ কাগজৰ কালি 900 বৰ্গ চেণ্টিমিটাৰ, ইয়াৰ দিশ কিমান হ'ব, আপোনালোকে চিধাই 900টোক ৰোট কৰি দিয়ক কিমান পাব, উত্তৰ 30 পাব, শুদ্ধ উত্তৰ কিমান হ'ব, 30 হ'ব, 30 ইয়াৰ বাহুৰ দিশ হ'ব। তাৰপিছত কুৱেশ্যনটো চাওক আগবাঢ়িছোঁ নেক্সটোলৈ যে এখন বৰ্গাকাৰ মজিয়াৰ দিশ কিমান বুলি কৈছে, 3.6 মিটাৰ বুলি কৈছে, আৰু মজিয়াখনত যদি 18 চেণ্টিমিটাৰ দীঘৰ বৰ্গাকাৰ টাইলছ লগোৱা হয় তেন্তে কিমানখন টাইলছ লাগিব চাওক, ইয়াতে যিহেতু এটা চেণ্টিমিটাৰ এটা মিটাৰ আছে, গতিকে আপোনালোকে 2 চেণ্টিমিটাৰ বনাব নাইবা 2 মিটাৰ বনাব, যিহেতু আমি চেণ্টিমিটাৰ বনালে সহজে কৰিব পাৰিম, গতিকে 3.6 মিটাৰটো আপোনালোকে 360 চেণ্টিমিটাৰ বনাই লওক, সহজে হ'ব। এতিয়া চাওক প্ৰথমে আপোনালোকে মজিয়াৰ কালি উলিয়াই লওক, মজিয়াৰ কালি কিমান বোলে কিমান হ'ব, যিহেতু বৰ্গকাৰ গতিকে দিশ পূৰণ দিশ 360 পূৰণ 360 কৰি দিয়ক, টাইলছৰ কালি কিমান বোলে 18 পূৰণ 18, হয়নে নহয়, এতিয়া আপোনালোকে কেইখন টাইলছ লাগে গম পাই যাব, 18 × 37 যাব 2 বাৰ মানে 20, 18 × 37 যাব 2 বাৰ মানে 20 20 20 গুণ কিমান 400খন, মানে গম পাই গ'লোঁ, 2 নম্বৰ অপশ্যন ইয়াতে শুদ্ধ উত্তৰ হ'ব, 400খন টাইলছ লাগিব, আৰু 400খন টাইলছেৰে কি হ'ব, গোটেই মজিয়াখন কি কৰিব পাৰিব, সম্পূৰ্ণ কৰিব পাৰিব। চাওক নেক্সট কুৱেশ্যনটো খুবেই গুৰুত্বপূৰ্ণ হয়, নেক্সট কুৱেশ্যন দুটাও যে সমদ্বিবাহু ত্ৰিভুজৰ সমকোণ কেইটা থাকিব পাৰে, যে সমদ্বিবাহু ত্ৰিভুজ আমাক কুৱেশ্যনটো তেনেকৈ কোৱা নাই বাৰু, কুৱেশ্যনটো অলপ বেলেগকৈ ক'লে যে সমদ্বিবাহু ত্ৰিভুজ সমকোণী হ'ব পাৰেনে নোৱাৰে, এটা যদি সমদ্বিবাহু ত্ৰিভুজ হয় এইডাল বাহু যদি সমান হয় এটা সমকোণী হ'ব পাৰে নে নোৱাৰে, পাৰে ডেফিনেটলি পাৰে, কাৰণ এইডাল বাহু আৰু এইডাল বাহু সমান হ'ব পাৰে সমদ্বি হ'ল, হয়নে নহয়, ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব, পাৰে হৈ যাব, এনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে।
নেক্সট আমাক কি কৈছে যে চল্লিশ ডিগ্রি কোণৰ পূৰক কোণ আমাক সুধিছে। গতিকে পূৰক কোণ মানে কি হয়, দুটা কোণৰ যোগফল সদায় নব্বৈ ডিগ্রি। গতিকে চৌব্বিছৰ লগত আমি কি যোগ কৰিলে নব্বৈ পাম, পঞ্চাছ ডিগ্ৰী হয়নে। গতিকে ইয়াৰ শুদ্ধ উত্তৰ কোনটো হ'ব, পঞ্চাছ ডিগ্ৰী মানে বি নম্বৰ অপশ্যনটো ইয়াতে শুদ্ধ উত্তৰ হ'ব। আগবাঢ়িছোঁ আমি নেক্সট কুৱেশ্যনলৈ, আৰু কেইটামান প্ৰশ্ন মাত্ৰ আছে, সেইকেইটা কুৱেশ্যন কৰিলে আমাৰ হৈ যাব আজি ক্লিয়াৰ। নেক্সট কুৱেশ্যনটো চাওক আপোনালোকে, চৌৰাল্লিছ নম্বৰ প্ৰশ্ন। ইয়াত এটা কোণ আছে, এইটো কোণ আমি সকলোৱে জানো সৰল কোণ হয়নে, কাৰণ সৰল ৰেখাত মানে উপস্থাপন হোৱা কোণক আমি সৰল কোণ বুলি কওঁ। আৰু ইয়াতে আমাক এক্সৰ মান উলিয়াব দিছে, চাওক গোটেইকেইটাতে এক্স লাগি আছে, আৰু গোটেই কোণটোৰ মাপ কিমান হ'ব, এশ আশী ডিগ্ৰী হ'ব, হয়নে জানো আমি। গতিকে এইখিনি আমি ধুনীয়াকৈ কৰি ল'ম। এতিয়া চাওক, ফ'ৰ এক্স প্লাছ ফ'ৰ যোগ ফ'ৰ এক্স মাইনাছ ছিক্স যোগ ছেভেন এক্স প্লাছ টু যোগ ফাইভ এক্স সমান কিমান হ'ব, এশ আশী ডিগ্ৰী, হয়নে। গতিকে এইখিনি এক্স থকা ৰাশিবিলাক যোগ কৰি লওক, চাৰি এক্স চাৰি এক্স আঠ এক্স, আঠে সাতে কিমান পোন্ধৰ এক্স, পোন্ধৰে পাছে কিমান বিছ এক্স, ঠিক আছে। বিছ এক্স যোগ এইপিনে যোগ থকা ৰাশিকেইটা যোগ কৰক চাৰি, তাৰপিছত চাৰি দুই কিমান ছয়, ছয়ৰ পৰা ছয় গ'লে কিমান থাকিব শূন্য, মানে বিছ এক্স সমান কিমান হ'ব, এশ আশী ডিগ্ৰী হ'ব। গতিকে বিছ এক্স মানে এশ আশী ডিগ্ৰী হ'লি শূন্য শূন্য মানে ধুনীয়াকৈ কাটি দিয়ক, দুই এক্স মানে ওঠৰ হ'ল, তো এক্স মানে কিমান হ'ব ন হ'ব, তো এক্সৰ মান কিমান হ'ব ইয়াতে ন হৈ যাব, ঠিক আছে, ক্লিয়াৰ, বুজি পাইছে আপোনালোকে। নেক্সট চাওক পঞ্চল্লিছ নম্বৰ প্ৰশ্ন, আশী ডিগ্ৰী কোণৰ সম্পূৰক কোণ সুধিছে, সম্পূৰক কোণ মানে হৈছে এশ আশী হ'ব লাগিব যোগফল, গতিকে এশ ডিগ্ৰী হ'ব নেক্সট কোণটো। তাৰ পিছৰ প্ৰশ্ন চাওক কি দিছোঁ প্ৰশ্নটো, যে এটা ত্ৰিভুজত স্থূলকোণৰ সৰ্বাধিক সংখ্যা কিমান থাকিব পাৰে, সদায় এটা থাকিব পাৰে, মানে এটা ত্ৰিভুজত স্থূলকোণ সদায় এটা থাকিব পাৰে, দুটা কেতিয়াও স্থূলকোণ থাকিব নোৱাৰে। একেদৰে নেক্সট কুৱেশ্যনটো চাওক, যে এটা ত্ৰিভুজত সূক্ষ্মকোণ কেইটা থাকিব পাৰে, তিনিটা থাকিব পাৰে, কাৰণ এটা ত্ৰিভুজত আমি তিনিওটা কোণৰ মাপে কেতিয়াবা কেতিয়াবা নব্বৈ ডিগ্ৰীতকৈ সৰু কৰিব পাৰোঁ, ঠিক আছে। চাওক নেক্সট কুৱেশ্যনটো, নেক্সট কুৱেশ্যনটো কি হৈছে, চৈধ্য চেণ্টিমিটাৰ ব্যাসৰ বৃত্তৰ কালি আৰু পৰিধিৰ অনুপাত আমাক সুধিছে। গতিকে চৈধ্য চেণ্টিমিটাৰ ব্যাসৰ যদি আমি বৃত্তৰ কালি উলিয়াওঁ কিমান হ'ব, বৃত্তৰ কালি আছিলে পাই আৰ স্কুৱেৰ, হয়নে। পাই আৰ স্কুৱেৰ মানে কি আছিলে, পাইৰ মান সাত ভাগৰ বাইছ পূৰণ আৰ মানে কিমান চৈধ্য পূৰণ চৈধ্য, হয়নে। গতিকে সাতেৰে কিমান বাজিব, চৈধ্যক দুই বাজিব, কিমান থাকিল বাইছ দুগুণ চৌৰাল্লিছ, চৌৰাল্লিছ চৈধ্য গুণ কিমান হ'ব, ছয়শ কিমান হ'ব, ষোল্ল হ'ব, ছয়শ ষোল্ল। তাৰপিছত আমি পৰিসীমা যদি উলিয়াওঁ কি আছিলে, টু পাই আৰ টু ইনটু সাত ভাগৰ বাইছ পূৰণ চৈধ্য, সাত দুইগুণ চৈধ্য বাইছ দুগুণ চৈধ্য, ইমান কিমান পালোঁ, ইপিনে আমি এইট্টি এইট পালোঁ, গতিকে এইট্টি এইটেৰে দুই ছয় ছয়শ হ'লক ডাইৰেক্ট কাটিব পাৰোঁ আমি সাতবাৰ, গতিকে কিমান হ'ব, সাত অনুপাত এক হ'ব, ক'ত আছে শুদ্ধ উত্তৰটো, আমাক কৈছে কালি আৰু পৰহি দিন সাত অনুপাত এক, চি নম্বৰ অপশ্যনটো, ঠিক আছে, চি নম্বৰ অপশ্যনটো ইয়াৰে শুদ্ধ উত্তৰ হ'ব। নেক্সট কুৱেশ্যনটো চাওক, নেক্সট দুটা কুৱেশ্যন আছে, দুটা কুৱেশ্যন আজিৰ ভিডিঅ'ৰ শেষৰ দুটা কুৱেশ্যন হ'ব। ৰশ্মিৰ প্ৰান্তবিন্দু আমাক সুধিছে, আমি ক'ব লাগিব এটা, কাৰণ ৰশ্মিৰ সদায় প্ৰান্তবিন্দু এটা হয়, কাৰণ য'ত সৃষ্টি হয় সেইটোৱে কেৱল, আৰু বাকী য'ত ওলাই গুচি যায় তাৰ আমি নাজানো ক'ত গুচি যায়, সদায় অসীম দূৰত্বত ৰশ্মি বিয়পি থাকে, ঠিক আছে। চুঙাৰ আয়তন কি আছিলে, চুঙা মানে কেনেকুৱা, এনেকুৱা আকৃতিৰ আছিলে, আপোনালোকে চুঙা আয়তন নাজানিলে ডাইৰেক্ট এনেকুৱা কৰি ল'ব। গতিকে ইয়াত সদায় ভূমিৰ কালি আপোনালোকে উলিয়াব লাগিব, ভূমিৰ কালি কি আছিলে, পাই আৰ স্কুৱেৰ, আৰু উচ্চতা লগাই দিব লাগিব এইচ, মানে ভূমিৰ কালি পূৰণ উচ্চতা, অৰ্থাৎ আমি পাই আৰ স্কুৱেৰ ইনটু এইচ লগাব পাৰোঁ, ঠিক আছে, ক্লিয়াৰ। মই আশা কৰিছোঁ আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে আজি বহুখিনি কথা আয়ত্ত কৰিব পাৰিছে, জ্যামিতিৰ ফুল আজি টপিক বা ফুল কনচেপ্টৰ ওপৰতে আজি আপোনালোকলৈ আগবঢ়াইছোঁ। আৰু ইয়াৰ পৰৱৰ্তী সময়ত জ্যামিতিৰ কোনো ধৰণৰ ক্লাছ আপোনালোকলৈ আগ নবঢ়ালে আপোনালোকে জ্যামিতিৰ সকলোবিলাক প্ৰশ্ন কৰিব পাৰিব। কেনেকুৱা পালে ভিডিঅ'টো চাই জনাব, যদি ভাল পাইছে শ্বেয়াৰ কৰিব, আৰু যদি কিবা নজনাকৈ নুবুজাকৈ থাকিল তেতিয়াহ'লে কমেণ্ট কৰি জনাব, ঠিক আছে। বহুত বিশেষ নবকো বাৰু, একেবাৰে ভাগৰ ধৰি গৈছে, ইমান দীঘলীয়া ভিডিঅ' আপোনালোকলৈ আগবঢ়ালোঁ। অহাকালি পুনৰ অন্য নতুন আৰু গুৰুত্বপূৰ্ণ ভিডিঅ'ৰ সৈতে আপোনালোকক সকলোকে লগ পাম। আজিলৈ বাই বাই, জয় অসম।